নমস্কাৰ, মই অতনু ভূঞা, আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাক। বিহাৰত যেতিয়া পৰীক্ষা অনুষ্ঠিত হয়, পৰীক্ষাৰ যেতিয়া ফলাফল বা পৰীক্ষাৰ যেতিয়া ষ্টাইল আমি দেখোঁ, আমি সকলো অসমীয়াই হাঁহো। আমি ভাবোঁ বিহাৰত এনেকৈ পৰীক্ষা হয়, নকল মুকলিভাৱে সংগঠিত হয়, আৰু আমি অসমীয়াই নিজকে বহুত গৰ্ববোধ কৰোঁ, অসমত বহুত ভালদৰে পৰীক্ষা অনুষ্ঠিত হয় বুলি আমি ভাবোঁ। কিন্তু শেহতীয়াভাৱে অসমত শৈক্ষিক বিভাগত এনেকুৱা কেলেংকাৰী সন্মুখলৈ আহিছে, যি কেলেংকাৰী আপোনালোকে জনাৰ পিছত ক'ব যে বাহ, বিহাৰ তহঁততকৈ আমি অসম বহুত ওপৰত, অসমে বিহাৰতকৈ বহুত ওপৰত খেল খেলি আছে। সকলো অসমীয়া মানুহক নহয়, সকলো অসমৰ শিক্ষানুষ্ঠানক কোৱা নাই, অসমৰ একাংশ শিক্ষানুষ্ঠান, বিশেষকৈ ব্যক্তিগত খণ্ডৰ একাংশ জুনিয়ৰ মহাবিদ্যালয় যিধৰণৰ খেল খেলি আছে, সেই খেলৰ কাহিনী শুনিলে আপুনি হতবাক হৈ পৰিব। আজি আমি সমগ্ৰ বিষয়বস্তুৰ ওপৰত বিতংভাৱে আলোচনা কৰিম, কিন্তু আলোচনাই নহয়, আমি কিছুমান তাৎপৰ্যপূৰ্ণ তথ্য আজি ফাদিল কৰিম। আজি এই অনুষ্ঠানৰ জৰিয়তে ফাদিল কৰিবলৈ চেষ্টা চলাম অসমত উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ নামত সংগঠিত হৈ থকা এক ভয়াৱহ শৈক্ষিক কেলেংকাৰী। হয়, এয়া এক ভয়ানক শৈক্ষিক কেলেংকাৰী, অসমৰ যে 10 বছৰ অন্যতম ডাঙৰ কেলেংকাৰী বুলি ক'লে ভুল কোৱা নহ'ব, তাক আমি সহজ অৰ্থত এৰি দিয়াটো উচিত নহ'ব। মই আশা কৰোঁ সমূহ দৰ্শকে এই অনুষ্ঠানটো ভালকৈ চোৱাৰ পিছত গম পাব যে প্ৰকৃততে কি ধৰণে এক ডাঙৰ মাৰাত্মক জালিয়াতি সংঘটিত হৈ আহিছে। ৰাজ্যখনত ব্যাপক হাৰত ব্যক্তিগত খণ্ডৰ বিদ্যালয় গঢ় লৈ উঠিছে, বিশেষকৈ জুনিয়ৰ কলেজ গঢ় লৈ উঠিছে, আৰু জুনিয়ৰ কলেজসমূহে যেতিয়া উচ্চতৰ মাধ্যমিক ছায়েন্স, বিজ্ঞান, কমাৰ্চ বা কলা শাখাৰ যেতিয়া ফলাফল ওলায়, আমি সকলোৱে টেলিভিশ্যন চেনেলে সেই বিদ্যালয়ৰ সন্মুখলৈ দৌৰোঁ যে সেই বিদ্যালয়সমূহে খুব ভাল ফলাফল দেখুৱায়। আৰু সেনে অৱস্থাত অসমীয়া যি গভৰ্ণমেণ্ট চৰকাৰী বিদ্যালয় বা চৰকাৰী আশিক ধৰণৰ বিদ্যালয়, সেই বিদ্যালয়ৰ অধ্যাপক ছাত্ৰ ছাত্ৰী হতাশাত ভোগে। তেওঁলোকে ভাবে যে আমি ভাল ৰিজাল্ট কৰিব নোৱাৰিলোঁ, ব্যক্তিগত খণ্ডৰ বিদ্যালয়ে ইমান ভাল ফলাফল কৰিছে। গতিকে প্ৰতিজন অভিভাৱকে মেট্ৰিক পাছ কৰাৰ পিছত বা তাৰ আগতে যে চৰকাৰী বিদ্যালয়ত শিক্ষানুষ্ঠান বা চৰকাৰী মহাবিদ্যালয়ত পঢ়োৱাৰ পৰিৱৰ্তে এনেধৰণে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত পঢ়াবলৈ বেছি ইচ্ছা প্ৰকাশ কৰে, কিয়নো ৰিজাল্ট ভাল হয়। এতিয়া কটন মহাবিদ্যালয় বা কটন ভাৰ্চিটিত এজন ছাত্ৰক পঢ়োৱাৰ পৰিৱৰ্তে ব্যক্তিগত খণ্ডৰ বিদ্যালয় এখন পঢ়োৱাটো বেছি ভাল বুলি অভিভাৱকসকলে ভাবে, কিয়নো ফলাফল ভাল হৈ যায় আৰু ব্যক্তিগত খণ্ডৰ এই প্ৰতিষ্ঠানবিলাকো ব্যাপক হাৰত তেওঁলোকৰ পৰা ধন বৰঙণি লয়। এই কথালৈ ইতিমধ্যে আমি স্পষ্টভাৱত কেইবাবাৰো আলোচনা কৰিছোঁ, কিন্তু আজি এক ডাঙৰ কাহিনী ক'বলৈ ওলাইছোঁ যে ব্যক্তিগত খণ্ডৰ এই বিদ্যালয়সমূহে অতি ভাল ফলাফল কিয় দেখুৱায়। সকলো বিদ্যালয় কোৱা নাই, একাংশ বিদ্যালয় ইয়াক ডাঙৰ জালিয়াতি ধৰা পাইছে। এবাৰ গোৱালপাৰা কলেজত এটা ডাঙৰ ঘটনা সংঘটিত হ'ল। গোৱালপাৰা মহাবিদ্যালয়ৰ সংঘটিত পৰীক্ষাত প্ৰথমতে ইংৰাজী হৈছিল, তাৰপিছত বিভিন্ন পৰীক্ষা যেতিয়া অনুষ্ঠিত হ'ল, কেমেষ্ট্ৰি পৰীক্ষা হ'ল অনুষ্ঠিত হ'ল, লগে লগে অভিযোগ আহিলে যে বিদ্যালয় কৰ্তৃপক্ষই, জুনিয়ৰ কলেজ কৰ্তৃপক্ষই ছাত্ৰ ছাত্ৰীসকলক যি কুৱেশ্যন পেপাৰ কেইদিনমান আগতে দিছিল, সেই কুৱেশ্যন পেপাৰ আৰু শিক্ষা সংসদৰ যি কুৱেশ্যন পেপাৰ প্ৰশ্নকাকত সম্পূৰ্ণ একে, 100% একে বা 99% একে। লগে লগে প্ৰশ্ন হ'ল কেনেকৈ এওঁ পালে, এখন প্ৰশ্নকাকত হ'লেও বেয়া বেলেগ আছিল, এখন, দুখন, তিনিখন, প্ৰায় 4খন প্ৰশ্নকাকতৰ সমিল মিল লিখি সমগ্ৰ বিষয়টোৰ তদন্ত আৰম্ভ হ'ল। প্ৰথম অৱস্থাত শিক্ষা বিভাগৰ ফালৰ পৰা কোৱা হ'ল যে নাই, একো খেলি মেলি হোৱা নাই। কিন্তু পৰৱৰ্তী পৰ্যায়ত অৱসৰপ্ৰাপ্ত এজন ন্যায়াধীশৰ উদ্যোগত কটন মহাবিদ্যালয়ৰ 3গৰাকী অধ্যাপকক গোটেই বিষয়টো তদন্ত কৰিবলৈ দিয়াৰ অন্তত তেওঁলোকে ক'লে যে আচলতে তেওঁলোকে প্ৰশ্নকাকত আগতীয়াকৈ পাইছিল। প্ৰশ্নকাকত এতিয়া আগতীয়াকৈ কেনেকৈ পায়, তাক লৈ এক ডাঙৰ প্ৰশ্ন সন্মুখত আহিছে। আমাৰ হাতত আহি পৰিছে এক চাঞ্চল্যকৰ তথ্য। গোৱালপাৰা ছায়েন্স একাডেমী ইতিমধ্যে স্বীকৃতি বাতিল কৰিছে তেওঁলোকে প্ৰশ্নকাকত পোৱাৰ কাৰণে। কিন্তু কেৱল এইবাৰ পৰীক্ষাত গোৱালপাৰা ছায়েন্স একাডেমীয়ে প্ৰশ্ন পাইছিল নেকি, এইবোৰ প্ৰশ্ন অন্যান্য জুনিয়ৰ কলেজেও পাইছিল নেকি, সেইবোৰ এতিয়া প্ৰশ্নৰ বিষয় হৈ পৰিছে। আমাৰ অনুসন্ধানত কেতবোৰ চাঞ্চল্যকৰ তথ্য সন্মুখলৈ আহিছে। এতিয়া প্ৰশ্ন হৈছে যে কেনেকৈ এই সমগ্ৰ কেলেংকাৰীটো সংগঠিত হৈ, তাৰ বিষয়ে মই বিতং ব্যাখ্যা আপোনালোকক আগবঢ়াম। কিন্তু তাৰ আগতে আমি দেখুৱাব বিচাৰিছোঁ যে কি হয়, আমাৰ কিছুমান সন্দেহ আছে, স্পষ্টভাৱৰ ফালৰ পৰা কিছুমান সন্দেহ আছে, আৰু সেই সন্দেহৰ আমি নিজেও কিছুমান উত্তৰ বিচাৰি পাইছোঁ, উত্তৰ বিচাৰি উলিয়াইছিলোঁ। সেই সন্দেহখিনি আপোনালোকক আমি দেখুৱাবলৈ চেষ্টা কৰিম। স্পষ্টভাৱৰ সন্দেহ নম্বৰ 1, উচ্চতৰ মাধ্যমিকৰ প্ৰশ্নকাকত শিক্ষা পৰিষদে ফাদিল নকৰিলে কোনে কৰিব? এই প্ৰশ্নকাকত শিক্ষা পৰিষদৰ লগত থাকে, সম্ভাৱ্য উত্তৰ শিক্ষা পৰিষদৰ উচ্চ পৰ্যায়ৰ বিষয়া ইয়াৰ সৈতে জড়িত হ'ব লাগিব, কাৰণ তেওঁ নিদিলে কোনে প্ৰশ্নকাকত দিব? আমাৰ 2 নম্বৰ খণ্ড, প্ৰশ্নকাকত প্ৰস্তুত কৰিবলৈ দিয়া শিক্ষকে ফাদিল কৰিছে নেকি, সেই এটা প্ৰশ্ন যে যাক প্ৰস্তুত কৰিবলৈ দিয়া হয়। এই সন্দেহৰ উত্তৰ এনেকুৱা হ'ব পাৰে, কোনজন শিক্ষকে প্ৰশ্নকাকত প্ৰস্তুত কৰিছে সেয়া কেৱল শিক্ষা পৰিষদৰ বিষয়াহে জানে, গতিকে শিক্ষকজন কোন সেয়া শিক্ষা বিভাগে কৈ দিব লাগিব। সন্দেহ হৈছে যে সন্দেহ কৰা প্ৰশ্নকাকত প্ৰস্তুত কৰা শিক্ষকৰে যোগাযোগ কৰে একাংশ জুনিয়ৰ কলেজে।
জুনিয়র কলেজের সঙ্গে শিক্ষা পরিষদের পুনপটিয়া সম্পর্ক থাকিব লাগিব, যে খুঁজিব লাগিব কোনজনে প্রশ্ন কাকত কাটিছে আর তেওঁলোকৰ কলেজে যোগাযোগ করে প্রশ্ন কাকত আগতীয়াকৈ লয় নেকি। আমার সন্দেহ প্রশ্ন কাকত আগতে পালে জুনিয়র কলেজের পরীক্ষার ফলাফল ভাল হয় লগে লগে অধিক ছাত্র ছাত্রী নাম ভর্তি করে নেকি। আর দেখা গৈছে জুনিয়র কলেজের কর্তৃপক্ষের মোটা অঙ্কর মাননি শিক্ষা পরিষদের বিষয়ে লাভ করে আর জুনিয়র কলেজের এডমিশনের সংখ্যা বৃদ্ধি পায়। আমার পাঁচ নম্বর সন্দেহ, 2012 মেডিকেল পরীক্ষাত কমেও 60% নম্বর বিচার লগে লগে স্টুডেন্টের মধ্যে নম্বর দিবর কারণে প্রবৃত্তি বৃদ্ধি পাইছে। আর ইয়ার সম্ভাব্য এনেকা উত্তর যে প্রশ্ন কাকত আগতীয়াকৈ পোৱাৰ বাবে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ে ভাল ফলাফল দেখুৱাইছে নেকি। আমি আরও এটা সন্দেহ করছো, আমার ছয় নম্বর সন্দেহ, যে কেবল গোয়ালপাড়া সায়েন্স কলেজে আগতীয়াকৈ প্রশ্ন কাকত পাইছিল জানো, আন কোনো পোৱা নাছিল নেকি। আমার বিশ্বাস আন বহুতে প্রশ্ন কাকত পাইছিল, কিন্তু ইয়ার সন্দেহ এনে ধরনের উত্তর হব পাৰে, যদিহে বক্রপথে গোয়ালপাড়া আগতীয়াকৈ প্রশ্ন কাকত পাইছিল তেনেহলে অধিক কলেজে এই প্রশ্ন কাকত পোৱাৰ সম্ভাবনা আছে, গতিকে পরীক্ষা বৈধ হব নোৱাৰে, প্রশ্ন যথেষ্ট পরীক্ষা যথেষ্ট খেলিমেলি আছিল। আমার সাত নম্বর সন্দেহ, গোয়ালপাড়া সায়েন্স কলেজ কলেজে মডেল প্রশ্ন কাকত প্রস্তুত করার বাবে ধরা পড়লে নেকি, যদি মডেল প্রশ্ন কাকত প্রস্তুত নকি বোর্ডত লিখি দিয়াহেন ধরা নপরিলেন নাকি। অন্যান্য জুনিয়র কলেজে বোর্ডত লিখে আগতীয়াকৈ প্রশ্ন কাকত দিয়ে নাকি, দিয়ার তথ্য আমার তাদের আছে, যদি তথ্য কারণে আজি আমি বেলেগ কলেজের পরীক্ষা প্রশ্ন কাকত মিলাব পৰা নাই। আট নম্বর প্রশ্ন, যে ব্যক্তিগত কলেজের পরীক্ষাত শ্রেণীকোঠাত ছাত্র শিক্ষকে সহায় করার অভিযোগের বাবে সরকারে এনে কলেজের পরীক্ষা বন্ধ করেছিল নাকি। আজির পর দুই তিন বছর আগে এটি সিএম চলি আছিল যে ব্যক্তিগত কলেজের ক্লাসত সহায় করে সরকারের এই সিদ্ধান্ত কেবাখনো ব্যক্তিগত কলেজে প্রত্যাহ্বান জানার উদ্দেশ্য কি আছিল, কেবাখনো বিদ্যালয় এতিয়াও নিজের ক্যাম্পাসতে পরীক্ষা অনুষ্ঠিত করে আছে। আমার ন নম্বর সন্দেহ, এপিএসসি কেলেঙ্কারি জড়িত বিষয়াসকলক যদি গ্রেপ্তার করবা যায় তেনহলে শিক্ষা পরিষদের জড়িত বিষয়ক আমি গ্রেপ্তার করবা না যায়। ন নম্বর, শিক্ষা পরিষদের বিষয়া আর প্রশ্ন কাকত প্রস্তুত করা শিক্ষকক আমি তদন্তর আওতাত আনিব পাৰো নেকি। শেষত কৈছো যে সদ্যসমাপ্ত পরীক্ষাত গোয়ালপাড়া সায়েন্স কলেজের ছাত্র ছাত্রীসকলে আগতীয়া প্রশ্ন পাই লাভান্বিত নহলনে, তেওঁলোকে নিশ্চয় লাভান্বিত হৈছে, কিন্তু এই লাভান্বিতর ফলত আন ছাত্র ছাত্রীসকলে শিক্ষা পরিষদে যদিহে পুনের পরীক্ষা আয়োজন নকরে তেনহলে গোয়ালপাড়ার ছাত্র ছাত্রীসকলের বিরুদ্ধে কি ব্যবস্থা লওয়া হব। এই ছাত্র ছাত্রীসকলের মই দুঃখ আছে বলে নকো, কিন্তু ছাত্র ছাত্রীসকলক পরিচিত করেছে কলেজ কর্তৃপক্ষের পর। আসলে একটা ডাঙর গেম চলি আছে, এই গেমের কাহিনী গোটে খেল আপনাদের বুঝাই দিছো, যে পরীক্ষার প্রশ্ন কাকত শিক্ষা সংসদের ফলের বিভিন্ন অধ্যাপক বা বিভিন্ন প্রবক্তাক প্রস্তুত করবলে দিয়া হয়। কোনে ফিজিক্সের প্রশ্ন কাকত কাটিছে, কোনে কেমিস্ট্রির প্রশ্ন কাকত কাটিছে, বা কোনে মেথসর প্রশ্ন কাকত কাটিছে, সেইটো আপুনি মই নাজানো, কিন্তু শিক্ষা সংসদের উচ্চ পর্যায়ের কন্ট্রোলার কার্যালয়ের শীর্ষ বিষয়ে বিষয়টি জানে। এতিয়া এনে ধরনের আমার একটা তথ্য আছে যে বহু জুনিয়র কলেজে শিক্ষা সংসদের সঙ্গে যোগাযোগ করে, সংসদের সঙ্গে যোগাযোগ করে, বিভাগীয় বিষয়ার সঙ্গে যোগাযোগ করে, 20 লাখ, 30 লাখ, 40 লাখ, 50 লাখ টাকা পর্যন্ত লেনদেন হয় যে কোনজন শিক্ষকে প্রশ্ন কাকত কাটিছে। শিক্ষা সংসদের ফলের পর কই দিয়া যে অমুক মহাবিদ্যালয়ের অমুক জেনে এই প্রশ্ন কাকত কাটছে, তো নিরাপদ দূরত্ব থাকে। এইবার জুনিয়র কলেজে সেই প্রবক্তাজনের সঙ্গে বা সেই অধ্যাপকজনের সঙ্গে যোগাযোগ করে আর প্রশ্ন কাকত তার বিনিময়ে এক মোটা অঙ্কর লেনদেন হয়, আর সেই প্রশ্ন কাকত ক্লাসত ছাত্র ছাত্রীক বুঝা হয় আর পরীক্ষার সেই অনুরূপ প্রশ্ন কাকত আহে, ফলত ছাত্র ছাত্রীর রিজাল্ট ভাল হয়। রিজাল্ট ভাল হয়ে যাওয়ার লগে ব্যাপক হারত ছাত্র ছাত্রী সেই কলেজখনলৈ পঢ়িবলৈ আহে, তার ফলত ব্যবসায় লাভ হয়। গতি প্রশ্ন কাকতের বাবদ 50 লাখ, 60 লাখ খরচ করলে কোনো লোকসান নাই, কারণ ইয়ার বিনিময়ে কোটি কোটি টাকা আর্জন করে বা উপার্জন করে। ই এক গুরুত্বপূর্ণ বিষয়। এই সমগ্র বিষয়টি লোক আমি স্টুডিওত বিতংভাবে আলোচনা করি, কেবল আলোচনাই নহয় যে আমি এই কেলেঙ্কারি বন্ধ করবলে কি কি ব্যবস্থা লোক লাগে তার উপরে বিতংভাবে কথা পাতিম। আমার আছে যে এম জে জুনিয়র কলেজ গোয়ালপাড়া, মহাত্মা গান্ধী জুনিয়র কলেজের কেমিস্ট্রি বিভাগের অধ্যাপক বিশ্বজিৎ কলিতা। আমার আছে এস আর একাডেমি গোয়ালপাড়ার সফিউর রহমান, ম্যাথমেটিক্সর শিক্ষক। আর সফিউর রহমানে আসলতে এই প্রশ্ন কাকত যে ফাদিল হয়েছিল সেই বিষয়ে আসলে সংবাদ মাধ্যমের আগত অবগত করেছিল, আজি আমার স্টুডিওত আছে। আমার কটন বিশ্ববিদ্যালয়ের রাজীব ভূঁয়া ডাঙরিয়া উপস্থিত আছে। ভূঁয়া ডাঙরিয়া তদন্তকারী দলটো আছিল, অতি খরতকীয়াভাবে এই তদন্তকারী দলটোয় তাদের প্রতিবেদন দাখিল করেছে। প্রদ্যুত্ম গোস্বামী আছে, এজন লেখক, সাংবাদিক, লেখক, অধ্যাপক, জে আই এম টি গুৱাহাটী, এজন অধ্যাপক। আর আমার আছে ডক্টর নবনীল বড়া, চিকিৎসক, সহ আমি নিরপেক্ষভাবে সমগ্র বিশ্লেষণ করি। আর তেজপুরের উপস্থিত আছে অমিয় কুমার দাস ঢেকিয়াজুলি বিদ্যালয়ের অধ্যক্ষ হেমন্ত কুমার বড়ুয়া। হেমন্ত কুমার বড়ুয়াকে মই এই অনুষ্ঠানে স্বাগতম জানাইছো। কিছু সময়ের পিছত আমার সংযোগ স্থাপন হব শিক্ষা সংঘাতের চেয়ারম্যান দয়ানন্দ বৰগোহাঁই, আর আমি কথা পাতবলে চেষ্টা করি গোয়ালপাড়ার সায়েন্স একাডেমির শিক্ষকর সহ লাইভত, আর আমার কিছু বক্তব্য আগবাব জুনিয়র কলেজ নগাঁওয়ের রামানুজ কলেজের অধ্যক্ষগাকেও আমার থাকবে। আমি সমগ্র বিষয়বস্তুটো আরম্ভ করার পূর্বে সফিউর রহমানের ওসর যাব বিচার, যে সফিউর রহমান আপনার কেউ সন্দেহ হল যে গোয়ালপাড়া সায়েন্স একাডেমিয়ে প্রশ্ন আগতীয়াকৈ পাইছে। প্রথমে মানে DI3C হিসেবে ধন্যবাদ জানাইছো মোক ইয়ালে মতার কারণে। একচুয়ালি সমগ্র ঘটনাটো কবলে গেলে ময়ে পোহরই আনিছো, কারণ যেটা প্রথম দিনাখন ইংলিশের এক্সাম হয়ে গেল,
ইংলিশের এক্সামের দিন এখন লড়াশালী 100 মার্ক কইছে মানে সিমান একটা মাইন্ড করবর নাই কারণ লিটারেচার সাবজেক্টের এক্সাম লড়াশালী লিখে সাধারণত ভুল হতে লিখিত হয়ে 100 কিন্তু তার নেক্সট এক্সাম আছে 27 কেমিস্ট্রি এক্সাম আসলে কেমিস্ট্রি এক্সাম আসলে সায়েন্সের এটা অল্প টাফেই হয় সাধারণত তো যেতিয়া মোর তাতে এজনী ছোৱালী আসলে শামীম আক্তার বলে নামর তাই মেট্রিকত 18 পজিশন পাইছিল তো মানে ভাবছি তাই 70 করে ওলাব কিন্তু করার পিছত দেখা পাল তার দুটা সরু সুরা ভুল গেছে দুটা সরু সুরা ভুল হয়েছে 98 এনসার করেছে তাই তো মোট টেনশন হয়ে গেল যে 98 কইছে 95 পারে না স্টার্ট করে পারে না মোটা টেনশন থেকে থাকিল পিছত মই গল্পাত কিছুমান মোর বাকি সিবিলে খুঁজে তহতর এক্সাম কেন কয়েছে সিহঁতে খালি কয়েছে স্যার আমার একদম বেয়া হয়ে গেল মানে ভাল হয়েছে যদিও সায়েন্স একাডেমিছিল নহল কেলে সায়েন্স একাডেমিছিল নহল তো নহয় স্যার সিহঁতক আগতে কৈছে চাৰিখন পেপার দিছিল তারপর 100 হুবহু কমন আহিছে সিহঁত 1.5 ঘণ্টা এক্সাম দি পেলাই হলৰ পৰা ওলাই আহিছে তো স্যার আপনি এটা কাম করক আমাক বোর্ডৰ পৰা কোশ্চেন আনি দিয়ক নহলে আমাক এই ঘৰলৈ নাযাওক ঘৰত গেলে আমাৰ দেউতাকে পিটিব কাৰণ সিহঁতকৈ আমাৰ ৰিজাল্ট বেয়া হ'ব তো আমাক স্যার হোষ্টেল গোটেই বছৰ আমি ৰাখিব লাগিব তো মই এটা বৰ টেনশ্যনত পৰিলোঁ কাৰণ কনচিউ কোশ্চেন কেইটা আনচোন চাওচোন কেনেকুৱা হৈ আছে তো পিছত দেখা পালোঁ মই কেমিষ্ট্ৰি 2 ঘণ্টা এজন লেকচাৰৰ লগত বহি পেলাই মিলাই চালোঁ যে ইহঁতৰ 100 হুবহু কমন 1 নম্বৰ কোশ্চেন 1 নম্বৰত কাউন্সিলৰ 2টা ছেটত আছে লাষ্টৰ কোশ্চেন 2টা ছেটত আছে মই এইবিলাক চাই পেলাই হতবাক হ'লোঁ এইটো সম্ভৱ নহ'ব নোৱাৰে 1 নম্বৰ কোশ্চেন 1 নম্বৰ কোনোবাই ছেট কৰা সম্ভৱ নহয় লাষ্টৰ কোশ্চেন লাষ্টত ছেট কৰা সম্ভৱ নহয় এইটো নিশ্চয় 100% জালিয়াতি হৈছে আৰু নিশ্চয় আগতে কৈ তাহাঁতে কোশ্চেনটো পাইছে সেইকাৰণে এনেকুৱা অলপ ঠিক আছে তাৰপিছত চতুৰলৈ কৰি কামখিনি কৰিছে হয় তো তাৰপিছত আছিলে মোৰ ছাবজেক্টৰ এক্সাম মেথছৰ এক্সাম আছিলে তো মই কনফাৰ্ম হ'লোঁ যে সেইটো ফাদিল কৰিছে তো মোৰ মেথছৰ এক্সাম ল'ৰা ছোৱালীক কৈছে ছাৰ আপুনি কোশ্চিনখিনি ছল্ভ কৰি দিয়ক তো মই যেতিয়া ছল্ভ কৰিব চালোঁ তো মই 18 বছৰ এক্সপিৰিয়েঞ্চ হৈছে মই আজি 2001ৰ পৰা 18 ইয়াৰ্ছ লৈ পঢ়াই আছোঁ মেথছ তো মই চালে গম পালোঁ যে এনেকুৱা টাইপৰ কোশ্চিনবিলাক আহিব মই ভালকৈ চোৱা নাই তো মই কি প্ৰশ্ন হ'লে আপোনাক মানে চায়েন্স একাডেমি দিয়া 4খন মডেল ছেট দিলে মোক তো মই ভালকৈ চোৱা নাই মই জানো যে মোৰ ল'ৰা ছোৱালীখিনি পাৰিব মোটামুটি মই শিকোৱা মতে পাৰিব তো মই বিশ্বাস হয় এবাৰ এবাৰ নহয় কাৰণ মোৰ চিন্তা মই লোৱা নহয় তো তথাপি মই ভাবিলোঁ যে হ'বই চাগে তো মই সেইকাৰণে প্ৰতিদিন টাইম আৰু DY3 হিচাপে মাতি পেলাই মই এটা সাক্ষাৎকাৰ দিছিলোঁ যে আপোনালোকে এই কোশ্চিনটো ৰাখক কেমিষ্ট্ৰি কোশ্চিন 100% মিলিছে তো মেথছটো মিলিব মোৰ সন্দেহ আৰু এইটো পৰীক্ষাটো চেঞ্জ কৰি দিব লাগে কাৰণ প্ৰতিটো কোশ্চিন আমাৰ হাতত আছে তেতিয়া ফিজিক্স আছে তাৰ পৰৱৰ্তী যিকেইটা আছে গোটেইকেইটা আমাৰ হাতত পাই গৈছোঁ আমি তো মই এইটো দিলোঁ কিন্তু সিহঁতে ক'লে যে আপোনালোকে এটা কাম কৰক এই মেথছৰ একদম হ'লে আমাক ফোন কৰিব তেতিয়া আমি মেথছৰ একদম ফোন কৰিলোঁ ফোন কৰাৰ পিছত কেইটামান সাংবাদিক মাতি দিলোঁ সিহঁতে প্ৰাক আৰু এডমিনিষ্ট্ৰেটিভে কিবা কিবি বজাই দিলে আৰু বাকী ছাত্ৰবিলাক চব গোটেইকেইটা বজাই দিলে তেনেকুৱা বজাই দিয়াৰ পিছত অলপ এই কাউন্সিলক যেতিয়া ইনভেষ্টিগেশ্যন দিলে তেতিয়াহেঁতে গৈ পেলাই ক'লে যে নাই এইটোৰ লগত আমাৰ কোশ্চিনটো কোনো মিলাই নাই তো আমি অলপ ফটবা খোলোঁ যে ইমান মিলাই দিলোঁ তথাপিতো মিলিব পৰা নাই তেতিয়াহ'লে মোৰ এইটো চাগে সি মানে জালিয়াতে গাপ দিব খুজিছোঁ নেকি এইটো সন্দেহ হৈ গ'ল তো আমি এনেকৈ বাট চাই থাকিলোঁ আৰু তাৰপিছতে মই আপোনালোকৰ ছাৰ অতনুদাকো মই লগ কৰি থৈ গৈছিলোঁ ফিজিক্স পৰীক্ষা আগে ছাৰ এটা কপি দি থৈ গৈছিলোঁ এনেকুৱা ছাৰ ছেট দি থৈ গৈছিলোঁ তাৰপিছত কোনখন প্ৰশ্ন মিলিলে তো ফিজিক্সৰ এক্সামখন মই দি থৈ গৈছিলোঁ যে এটা 100% মিলিব কনফাৰ্ম আমি মই গোটেইকেইটা ছেল দিছোঁ প্ৰতিদিন নীতিমণি তাক দি থৈ গৈছিলোঁ তাৰপিছত এই অনুপম চক্ৰৱৰ্তী তাক দি থৈ গৈছিলোঁ তো মই দি থৈ গৈছিলোঁ তাৰপিছত মিলিবই তো যেতিয়া ফিজিক্স একজাম হৈ গ'ল তেতিয়া আমি বাৰ চাইছিলোঁ 100% মিলে নাই যদি মিলে তেতিয়াহ'লে আমি সত্য হ'লোঁ যদি নিমিলে তেতিয়াহ'লে আমি তো এটা ভুল অর্থাৎ সেইখানে আপোনালোকে যিখিনি প্রশ্ন মডেল দিছিল সেই গোটেইখিনি প্রশ্ন মিলিছে মিলিছে ঠিক আছে মই এটা রাজীব ভূঞা ডাঙরী আছে কটন মহাবিদ্যালয়ের অধ্যাপক তদন্তকারী দলটো আছিল ভূঞা ডাঙরী আপোনালোকে গৈ যেতিয়া গোটেই বিষয়টো তদন্ত করলে আপোনালোকে কিয় সন্দেহ করলে যে ইয়া আসলে গোটেই খেলি মেলি হয়েছে কেন ধরনের সন্দেহ করলে ধন্যবাদ জানাইছো মই প্রথমে মোক ইয়ালে নিমন্ত্রণ করার কারণে হয় কথাবোৰটো প্রথমেই অসমীয়া খবর ওলাইছিল কেমেষ্ট্ৰিৰ কথা তেতিয়াৰ পৰাই এইবিলাক কথা অলপ ঘনঘনকৈ ওলাই আছিলে যে পেপাৰবোৰ লিক হৈছে বুলি তাৰপিছত প্ৰথমে মোক কণ্ট্ৰলাৰে ক'লে যে ভূঞা ছাৰ এই গণিতৰ প্ৰশ্নখন অলপ মিলাই দিব লাগে তেতিয়ালৈকে মই গম নাপাওঁ তদন্ত কমিটিত সোমাওঁ বুলি মই বোলো ঠিক আছে বোলো মই মিলাই চাই দিম তাৰপিছতে চিঠি আহিছে যে আপুনি তদন্তকাৰী সমিতিত সোমাইছে গতিকে আপুনি এইটো চাই দিব লাগে সেনেকুৱাতে মই প্ৰথমে কুৱেশ্যন একো পোৱা নাই তাৰপিছত কাউন্সিলৰ পৰা মোক এটা কেইখনমান কুৱেশ্যন দিলে সেই কুৱেশ্যনখন লৈ পেলাই আমি গ'লোঁ গোৱালপাৰা গোৱালপাৰাত গৈ দেখিলোঁ যে মই চাই যাওঁতেই গোৱালপাৰাৰ চাৰ্কিট হাউচত বহিয়ে দেখিছোঁ যে 87 মান ধুনীয়াকৈ কমন বহিছে হয় তাৰপিছত মই ষ্টুডেণ্টক যেতিয়া লগ কৰোঁ নহয় তেতিয়া সিহঁতৰ হাতত গৈ পেলাই মই আৰু এখন কুৱেশ্যন পেপাৰ পাই গ'লোঁ যিখন মোক কাউন্সিলৰ পৰা দিয়া নাছিলে সেইখন লগ কৰি পেলাই দেখিলোঁ 99% কমন হয় আৰু কুৱেশ্যনবোৰ এনেকুৱা ধৰণে কমন আমাৰ ফাইনেল ইয়াৰৰ 2x AB লগত সিহঁতৰো 2x AB
আমার থ্রি এ বি লগত সিহঁতেও থ্রি এ বি, মানে আমার ফোর এ ফোর বি সিহঁতেও ফোর এ ফোর বি, আমার সেভেন এ সেভেন বি সিহঁতেও সেভেন, নম্বর পর্যন্ত একে অংক অটো যেনেকে আছে তেনেকুৱা আছে, এঘাৰ নম্বৰ যেনেকে আছে তেনেকে। তাৰপিছত আৰু মই এইটো আৰু সিহঁতে ভগৱান নহয়, ইমান ধুনীয়াকে বস্তুখন একজেক্ট মিলিত হ'ব পাৰে। ইচ্ছা কৰিলে মানুহে গোটেই যদি বোলে অল আছামৰ পঞ্চাছখন কলেজৰ পৰা আনি মিলাই চাওঁচোন বোলে কিমান পৰিছে দেখিব, এইটো কেতিয়াও সম্ভৱ নহয়। ঠিক, আৰু ওৱান মাৰ্কৰ কুৱেশ্যনকেইটাও কমন, নটা কমন, এটা কিন্তু কমন নহয়, সেই কিন্তু সেই অংকটোৰ লগত লিংক থকা অংকটো কিন্তু থাৰ্টিনত আছে, থাৰ্টিনত অংকটো পাৰিলে ওৱানৰ সেইটো পাৰিবই, সেইবোৰ অলপ মিলাইছে আৰু। ঠিক আছে, বৰ ইণ্টাৰেষ্টিং ঘটনা। প্ৰদ্যুম্ন গোস্বামী, যে আমি যিখিনি তথ্য পাইছোঁ যে এই প্ৰশ্ন কাকত এইবাৰে ফাদিল হোৱা নাই, ইয়াৰ আগতেও বহুবাৰ ফাদিল হৈছে, আজি শিক্ষা সংগঠনৰ ফালৰ পৰা অলপ স্বীকাৰো কৰিছে, মই অলপ পিছত দয়ানন্দ বৰগোহাঁইৰ লগত লাইভত কথা পাতিবলৈ চেষ্টা কৰিম, যে গোৱালপাৰা কলেজ, গোৱালপাৰা ছায়েন্স একাডেমী বুৰ্বক আছিল, বহুতে কৈছে যে গোৱালপাৰা ছায়েন্স একাডেমী মানে কৰ্তৃপক্ষ বুৰ্বক আছিল, সেইকাৰণে এনেকৈ প্ৰশ্ন কাকত ছপা কৰি দিছিল, যদি প্ৰশ্ন কাকত ছপা নকৰি এইখিনি বোৰ্ডত যদি দিলেহেঁতেন হয়তো এইখিনি কথা ছফিউৰ ৰহমানে হয়তো নাপালেহেঁতেন। বিভিন্ন কলেজত এতিয়াও চলি থাকে যে বোৰ্ডত দি দিয়ে আৰু একদম 100% মিলে, আৰু এনেকুৱা ধৰণৰ এটা নেক্সাছ চলি আছে যে শিক্ষা সংসদ অধ্যাপক এইসকলৰ নেক্সাছ চলি থাকে, যাৰ ফলত মই আৰু প্ৰমাণ কিছুমান পৰৱৰ্তী সময়ত দিম যে শিক্ষা সংসদৰ সচিবে ব্যক্তিগত খণ্ডৰ বিদ্যালয়লৈ গৈ কেনেকৈ টকাৰ পইচা লৈ আহে, টকাৰ মোনা লৈ আহে, সেই বিষয়ে ক'ম। কিন্তু এই গোটেই ঘটনাটো কেৱল এখন বিদ্যালয়তে সীমাবদ্ধ হৈ আছে বুলি ভাবে, এখন বিদ্যালয়তে সীমাবদ্ধ হৈ থকা নাই আৰু এশখনৰ লগতো জড়িত থকা নাই। হয়, এই গোটেই প্ৰক্ৰিয়াটো আপুনি যদি ভালকৈ তদন্ত কৰে দেখিব যে অসমত প্ৰায় 6-7খনমান জুনিয়ৰ কলেজে এই কামটো কৰি আছে, তাতকৈ বেছি নহয়। 2001-2 পৰা জুনিয়ৰ কলেজ ছিষ্টেমটো আমাৰ অসমত আহিছে, তাৰ আগতে অসমত কেইখনমান প্ৰতিষ্ঠিত জুনিয়ৰ কলেজ আছিল যিকেইখনে এতিয়াও কোৱালিটি এডুকেশ্যন মেইনটেইন কৰি আছে। 6-7ৰ পিছত অহা এই জুনিয়ৰ কলেজবিলাকে আপোনাৰ প্ৰায় 2007-2008 পৰা তেওঁলোকে পিক আপ ল'বলৈ আৰম্ভ কৰে, আৰু এই পিক আপ লোৱা প্ৰচেছটো যেতিয়া ষ্টাৰ্ট হয় তেতিয়াৰ পৰাই অসমত প্ৰায় 6-7খনমান জুনিয়ৰ কলেজে এই গোটেই নেক্সাছটো চলাইছে, আৰু এই নেক্সাছটো হৈছে বিজনেছটো হৈছে নাম্বাৰ অফ ষ্টেন কেইজন ষ্টুডেণ্টে কৰিছে, সেই নাম্বাৰটো কোনে কিমান বঢ়াব, মোৰ ফাৰ্ষ্ট ষ্টেণ্ড আহিছেনে মোৰ ছেকেণ্ড ষ্টেণ্ড আহিছে, এই বস্তুটোৰ ওপৰত বেছ কৰিয়েই গোটেই কাৰবাৰটো আপোনাৰ আৰম্ভ হৈছে। মই আপোনাক এটা মানে সাধাৰণ এটা কথা কওঁ, তাৰমানে আপুনি যদি হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলে যেতিয়া ৰিজাল্ট ডিক্লেয়াৰ দিয়ে, আগতে কি ছিষ্টেম আছিল যে আমি ৰিজাল্টটো 11 বজাৰ লগে লগে পাওঁ, ঠিক আছে আজিকালি বাৰু 11 বজাৰ লগে লগে নাপাওঁ, কিবা কাৰণে মই 9 বজাত বা 8 বজাত ৰিজাল্টটো মোৰ হাতত পাম। অসমত এনেকুৱাও জুনিয়ৰ কলেজ আছে যাৰ অভিযোগ অনুসৰি তেওঁলোকে ৰাতিপুৱা 8টা বজাত ফ্লেক্স ৰেডি ৰাখে ষ্টেণ্ড কৰা ষ্টুডেণ্টক সম্বৰ্ধনা জনাবৰ কাৰণে। এতিয়া এখন যেতিয়া কলেজে ফ্লেক্স এখন বনাবলগীয়া হয়, এটা আপুনি জানে প্ৰচেছটো, ডিজাইন কৰি প্ৰিণ্ট আউট লৈ ফ্লেক্স এখন ওলোৱালে কমপ্লিট এটা দিনৰ প্ৰচেছ বা 3-4 ঘণ্টাৰ প্ৰচেছ, ৰাতিপুৱা 8টা বজাত তেওঁ যেতিয়া এখন ফ্লেক্স ৰেডি কৰি ৰাখিছে ষ্টুডেণ্ট এজনক আপোনাৰ সম্বৰ্ধনা জনাবৰ কাৰণে, নিশ্চিতভাৱে সেই ৰিজাল্টটো তেওঁ দুদিন আগত বা এদিন আগত পাবলগীয়া হৈছে। গতিকে মই আপোনাক অন্ততঃ এটা কথাই কওঁ, এই ক্ষেত্ৰত আমাৰ অভিভাৱকবিলাকৰ খুব ভুল আছে। খুব ভুল আছে কি, আমাৰ অভিভাৱকসকল সুদূৰপ্ৰসাৰী নহয়, তেওঁলোকক কি হয় চমৎকাৰ লাগে, আমাৰ মানুহবিলাকক আজিকালি চমৎকাৰ বেছি, ভাল ৰিজাল্ট কৰিলে কোনে নপঢ়াব, ভাল ষ্টেণ্ডৰ্ডছ। আপোনাক মই কিয় কৈছোঁ, এনেকুৱা এই এনালাইচিছটো নকৰে যে যিবিলাক আপুনি জুনিয়ৰ কলেজৰ পৰা 3-4জনকে ষ্টেণ্ড কৰি ওলাই গৈছে, আপুনি সেই জুনিয়ৰ কলেজত এনকুৱাৰি কৰক, সেই জুনিয়ৰ কলেজবিলাকত থাৰ্ড ডিভিজন কেইজনে পাইছে, সেইটো বেলেগ কথা। মই তাতকৈ ডাঙৰ কথা কৈছোঁ, আপুনি ফেইল কৰা কথা কৈছে, সেই জুনিয়ৰ কলেজৰ পৰা ষ্টেণ্ড কৰি যোৱাৰ লগতে মেডিকেলত ছিট পাই নাই, চবেই আৰু মই কাউন্সিলত গৈ পেলাই নিজে আমাৰ ধৰণীধৰ গোস্বামী ছাৰক কমপ্লেইন কৰিছিলোঁ, একজামৰ কণ্ট্ৰলাৰ কমপ্লেইন, ছাৰ এইটো মানে ছায়েন্স একাডেমীটো নেক্সাছ চলাই আছে, পি আৰ গ্ৰুপ নামৰ এখন চেণ্টাৰ আছে, তাতেই সিহঁতে হল মেনেজ কৰে, হল মেনেজ কৰে, হল মানে সেইটো এটা কিবা এটা ষ্ট্ৰং ৰুম ৰাখে য'ত মানে কিবা এটা চাপ'জ আজি মেথছ ফিজিক্সৰ এক্সাম হৈ আছে, ফিজিক্সৰ দুজন তিনিজন ফেকাল্টি ৰাখি থৈ দিব, চাপ'জ কোনোবা এজন ল'ৰাই নোৱাৰিলে, যিজন ভাল ল'ৰাক টাৰ্গেট কৰিব সৈতে, সি যদি কিবা এটা কুৱেশ্যন নোৱাৰে 1 মাৰ্ক 2 মাৰ্কৰ, সেই কুৱেশ্যনটো সিহঁতে চাপ্লাই দিয়ে, চকীদাৰ দি চাপ্লাই দিয়ে, দিয়াৰ পিছত 100 মাৰ্ক কৰি দিয়ে, ল'ৰা ছোৱালী ষ্টাৰ্ণ কৰিলে, ষ্টাৰ্ণ কৰাৰ পিছত মই চালোঁ যে ল'ৰাজনটো ষ্টাৰ্ণ কৰিছে বাৰু, মেডিকেল টেষ্ট কি কৰে, মেডিকেল টেষ্ট সেইটো ইয়াৰতে আপোনালোকে চাব পাৰে, ল'ৰাটো মেডিকেল টেষ্ট দি কিন্তু মেডিকেল ছিট পোৱা নাছিলে, কিয় পোৱা নাছিলে, সি 180 কাট অফ মাৰ্ক গৈছিলে, তাৰ মাজত সি পাইছিল 137, তো 137ত 1 মাৰ্কত কোনো 10-20জনকে ল'ৰা ছোৱালী থাকে, তেতিয়া 50 মাৰ্কৰ এটা ডিফাৰেঞ্চ হয়, প্ৰায় 5000 ষ্টুডেণ্ট ডিফাৰেঞ্চ থাকিব, ঠিক, তো যাৰ পজিশ্যন 10 হৈছে সি কেনেকৈ 5000 জনে ৰোল নম্বৰ হ'ব পাৰে, মোৰ এইটো ফাৰ্ষ্ট ষ্টেণ্ডৰ পজিশ্যনো 3-4 হাজাৰ, এইকাৰণে অভিভাৱকসকলে এইটো মন কৰিব যে এনেধৰণৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয় মই কেতিয়াও বিৰোধিতা কৰা নাই, আমি কৈছোঁ
যে ব্যক্তিগত কোনো সকলকে কোৱা নাই, এই মহাবিদ্যালয়ৰ পৰা হায়াৰ ছেকেণ্ডেৰী খুব ভাল ৰিজাল্ট কৰি যায়, তাৰপিছত তেওঁ কি কৰিছে আপুনি খবৰ ল'বচোন, যে স্কুলখন আপুনি পঢ়োৱাৰ কলেজখন পঢ়োৱাৰ আগতে যে অমুকৰ পৰা অমুকে ষ্টেণ্ড কৰি গৈছিল, অমুকে ইমান পাৰি, এতিয়া কি পঢ়ি আছে খবৰ ল'ব, খবৰ লৈ পেলাই আপুনি এডমিশ্যন দিবলৈ দিব। ডক্টৰ নমনীল বৰুৱাই এইটো ভয়ানক জালিয়তে আজি সমুখলৈ আহিছে যে গোটেই এটা ডাঙৰ নেক্সাছ চলি আছে, বিহাৰতকৈ আমি কোনো কোনো পিছ পৰি থকা নাই নমনীল বৰুৱা। হয়, আমি বাৰে বাৰে বিহাৰৰ কথা কওঁ, মই বিহাৰৰ কথা ক'বলৈ অলপ টানেই লাগিছে আজিৰ পৰিপ্ৰেক্ষিতত, আৰু আগতেও বিহাৰত এছাম যদি বেয়া আছিল, বিহাৰত কোনো যথেষ্ট মানে দুৰ্দান্ত চোকা মানুহ বিহাৰৰ পৰা ওলায়। মই অন্য ৰাজ্যৰ কথা কোৱাতকৈ আমাৰ নিজৰ কথা ভাবোঁ। এই যিটো পৰীক্ষা, আগতে এইটো প্ৰি ইউনিভাৰ্চিটি বুলি কোৱা হৈছিল, আজিকালি উচ্চতৰ মাধ্যমিক, আগতে প্ৰাক বিশ্ববিদ্যালয় আছিল, এই পৰীক্ষাটো এজন ছাত্ৰ বা এগৰাকী ছাত্ৰীৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ পৰীক্ষা বুলি ক'লে হয়তো ভুল নহ'ব, বিশেষকৈ বিজ্ঞান শাখাত। তাত তেনেস্থলত এই পৰীক্ষাটোত এনেকুৱা ধৰণৰ কাণ্ড কাৰখানা হোৱাটো অত্যন্ত চিন্তাৰ বিষয়। মোৰ চিন্তা গোৱালপাৰা ছায়েন্স কলেজ বা হেৰিলৈ নহয়, কাৰণ ব্যক্তিগত খণ্ডৰ বিদ্যালয় কোনোবাই ব্যৱসায় কৰিবলৈ খুলিছে, তেওঁ দুই নম্বৰী কাম কৰি পেলাই আগুৱাই যাবলৈ চেষ্টা কৰিব পাৰে। কিন্তু মই ইয়াত অলপ হতবাক হৈছোঁ যিখন শিক্ষা সংসদ আছে তেওঁলোকৰ কাণ্ড কাৰখানাত, কাৰণ তেওঁলোকক যেতিয়া পৰীক্ষাৰ আগতে এজন সাংবাদিকে দেখুৱাই দিছিল যে এইখন প্ৰশ্ন আহিছে নি, তেওঁলোকে একে স্পষ্টভাৱে কৈছিল যে এইখন নহয়, পিছত দেখা গৈছে যে হয়, তাৰমানে তেওঁলোকৰ ফালৰ পৰা অকল গাফিলতিয়ে নহয়, তেওঁলোকৰ ফালৰ পৰা সত্যক লুকুৱাই ৰখাৰো এটা প্ৰচেষ্টা কৰা হৈছিল। আৰু এইটো কিয় কৰিছে তেওঁলোকে, আচলতে যদি শিক্ষা সংসদৰ এজন বিষয়াই দেখিছিল যে পেপাৰখন একে মিলিছে, তেওঁ তেতিয়াই সাৱধান হৈ সেইখিনিতো সময় আছিল যে বদলাই দিবলৈ, সেইখিনি নকৰি নাই মিলা বুলি এটা বিবৃতি, ৰাজহুৱা বিবৃতি দিছে, সেইটো কিন্তু চিন্তনীয় বিষয়। ঠিক মই দ্বিতীয় যাম তেজপুৰত হেমন্ত বৰুৱাৰ আছে। হেমন্ত বৰুৱা, যে দেখি কৈছে, দেখা গৈছে যে এটা গুৰুতৰ অভিযোগ আহিছে, ব্যক্তিগত খণ্ডৰ একাংশ মহাবিদ্যালয়ে জুনিয়ৰ কলেজে এনেধৰণৰ এটা পন্থা লৈছে যাৰ ফলত আপোনালোকৰ চৰকাৰী মহাবিদ্যালয়লৈকে তেওঁলোকে ভাল ফলাফল দেখুৱাই আছে, প্ৰশ্নকাকত আগতীয়াকৈ পাইছে, ইয়াৰ বাবে লাখ লাখ টকাৰ লেনদেন চলি আছে, এইটো ডাঙৰ শৈক্ষিক কেলেংকাৰী বুলি ক'লে ভুল কোৱা নহ'ব, আপুনি কি কয়? নিশ্চয়কৈ অতনু ভূঞা ডাঙৰীয়া, আপুনি প্ৰথমতে এটা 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 কথা স্পষ্টকৈ কৈ গৈছে যে একাংশ আপোনাৰ ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানত এই কথাটো হৈ থকাৰ অভিযোগ আমি আগতেও পাইছো, এতিয়া কথা হ'ল কি যে এই ক্ষেত্ৰত শিক্ষা সংসদত আপুনি যোৱা কথা স্পষ্টকৈ কৈছে যে হয় শিক্ষা সংসদৰ উচ্চপদস্থ বিষয়া জড়িত থাকিব লাগিব, অথবা যি প্ৰশ্নকাকত প্ৰস্তুত কৰিছে তেওঁ জড়িত থাকিবই লাগিব। এতিয়া কথা হ'ল কি অনাগত দিনত যাতে এইবাৰ যিসকল উচ্চতৰ মাধ্যমিকৰ পৰৱৰ্তী বছৰত পৰীক্ষাত অৱতীৰ্ণ হ'ব তেওঁলোকে যাতে এটা অহেতুক সংকাত নুবকে এইটো নিশ্চিত কৰিব লাগিব। আৰু শফিউৰ ৰহমান ডাঙৰীয়াক মই ধন্যবাদ জনাইছো তেখেতে এইটো কথাটো পোহৰলৈ অনাৰ কাৰণে। এতিয়া মই অতনু ভূঞাৰ লগতে আৰু এটা কথা কওঁ, অসমীয়া পৰীক্ষাৰ পিছদিনা মোৰ তেজপুৰৰ এগৰাকী বন্ধু অভিভাৱকে ক'লে যে তেওঁৰ ছোৱালীলৈ অসমীয়াৰ প্ৰশ্নও হোৱাটছএপত কোনোবাই পঠিয়াইছিল আৰু তাই অলপ চিনচিয়াৰ ষ্টুডেণ্ট কাৰণে নাচালে, কিন্তু তেওঁৰ হাতলৈ এতিয়া যিকেইখন চাৰিখন ৰচনা অহাৰ কথা হোৱাটছএপত কৈছিলে তাৰ তিনিখন ৰচনাই কমন কৰিছে। গতিকে এটা দীঘলীয়া ষড়যন্ত্ৰ চলি আছে আমাৰ ছাত্ৰ ছাত্ৰী আৰু ব্যক্তিগত খণ্ডৰ বাহিৰে ৰাজহুৱা খণ্ডৰ, আমাৰ দৰে মহাবিদ্যালয়ৰ আমি যিখন মহাবিদ্যালয়ত অধ্যাপনা কৰি আছো তাত অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীসকল মানসিকভাৱে বিধ্বস্ত হয়। গতিকে শিক্ষা সংসদে এটা গাফিলতা কৰিলে নবনীল বৰুৱা ডাঙৰীয়াই কৈছে, এতিয়া মোৰ প্ৰশ্ন হ'ল যে ঘাঁহ এটা ৰুকি ৰুকি বহল কৰাতকে ইয়াক প্ৰতিৰোধ কৰিব লাগে, যি জড়িত আছে তেওঁ দৃষ্টান্তমূলক শাস্তি পাব লাগে যাতে ভৱিষ্যতে এনেধৰণৰ নিকৃষ্ট ষড়যন্ত্ৰত জড়িত হৈ পেলাই ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত ধ্বংস কৰাৰ দৰে পন্থা গ্ৰহণ নকৰে, তেতিয়াহে আমাৰ শৈক্ষিক পৰিৱেশ সুস্থ হ'ব। ঠিক, মই হেমন্ত বৰুৱা, মই আপোনাৰ ওচৰত পুনৰ যাম, হেমন্ত বৰুৱা মই পুনৰ যাবলৈ বিৰতি ল'ব লাগিব যে এই ক্ষেত্ৰত আমি এনেধৰণে কৰিব নোৱাৰোঁ নেকি, যিটো এটা চাজেশ্যন আমি দিব বিচাৰোঁ শিক্ষা সংসদক যে ছিলেবাছটো অসমৰ বাহিৰৰ কোনোবা এজন প্ৰফেচাৰক দি দিয়া হওক, অধ্যাপকক দি দিয়া হওক, তেওঁ সেই ছিলেবাছৰ ভিত্তিত কুৱেশ্যন পেপাৰ প্ৰস্তুত কৰক, সেইটো আমি কৰিব নোৱাৰোঁ নেকি? এটা চিণ্ডিকেট কিয় চলি আছে? একাংশ বাৰে বাৰে কৈ থকা, আমি ভিতৰুৱা খবৰ মতে শিক্ষা সংসদক বাৰে বাৰে কৈ থকা হয় যে যিকেইজন ব্যক্তিয়ে প্ৰশ্নকাকত প্ৰস্তুত কৰি আছে তেওঁলোকক সলনি কৰিব লাগে, কিন্তু তেওঁলোকে সলনি কৰিব নিবিচাৰে, কিয়? ইয়াৰ গভীৰ চিণ্ডিকেট এটা জড়িত আছে নেকি? শিক্ষা সংসদৰ সচিবে কিয় প্ৰাইভেট স্কুলত যায় গৈ ধনৰ টোপোলা লৈহে? তাৰো নমুনা আমাৰ লগত আছে, আমি দেখুৱাম, আমি কথা পাতিম, কিন্তু ল'ম এটা বাণিজ্যিক বিৰতি। আমি আলোচনা কৰি আছোঁ উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ প্ৰশ্নকাকত গোৱালপাৰা ছায়েন্স একাডেমীয়ে কেনেকৈ লাভ কৰিলে সেই বিষয়টো কেন্দ্ৰ কৰি, আৰু আমাৰ অনুসন্ধানত সমুখলৈ আহিছে যে কেৱল গোৱালপাৰা ছায়েন্স একাডেমী নহয় এনে প্ৰশ্নকাকত বহুতেই পাইছিল, আনকি তেজপুৰৰ পৰা আমাৰ লগত লাইভত থকা
অধ্যাপক হেমন্ত কুমার বৰুৱাই কৈছে যে অসমীয়া মাধ্যমৰ অসমীয়া পৰীক্ষাৰ প্ৰশ্ন কাগজটো হোৱাটছএপত কিছুমান ছাত্ৰীয়ে আগতীয়াকৈ পাইছিল আৰু যি প্ৰশ্ন কাগজ সদৃশ্য সম্পূৰ্ণ একে আছিল। গতিকে আমি গোটেই বিষয়টোৰ ওপৰত আলোচনা কৰিছোঁ কেৱল গোৱালপাৰা ছায়েন্স একাডেমীয়ে নহয়, আচলতে এই জুনিয়ৰ কলেজসমূহত পৰীক্ষাৰ ভাল ৰিজাল্ট কৰাৰ বাবে শিক্ষা সংসদ বা যিজনে প্ৰশ্ন কাগজ প্ৰস্তুত কৰে তেওঁৰ লগত বুজাবুজি কৰি লাখ লাখ টকাৰ লেনদেন কৰি আগতীয়াকৈ প্ৰশ্ন কাগজ লৈ ছাত্ৰ ছাত্ৰীসকলক ভাল ৰিজাল্ট কৰোৱাৰ চেষ্টা চলায় বহুকেইখন বিদ্যালয়ে, যাক আমি ক'ব পাৰোঁ এই দশকৰ অন্যতম শৈক্ষিক কেলেংকাৰী বুলি। এই মুহূৰ্তত আমি সংযোগ স্থাপন কৰিবলৈ সক্ষম হৈছোঁ। আমাৰ লগত আছে শিক্ষা সংগঠনৰ চেয়াৰমেন দয়ানন্দ বৰগোহাঁই ডাঙৰীয়া। দয়ানন্দ বৰগোহাঁই ডাঙৰীয়া, আপুনি সময় দিয়াৰ বাবে বহুত ধন্যবাদ। আপুনি সমগ্ৰ ঘটনা সংক্ৰান্তত কি কয়? সমগ্ৰ ঘটনাটোৰ ক্ষেত্ৰত এটা যে খেলি মেলিৰ সৃষ্টি হৈছে সেইটো নিশ্চিত আৰু আমি আটাই গম পাইছোঁ। আৰু এই গোটেই কথাখিনি উল্লেখিত হ'ল যোৱা পাঁচ তাৰিখৰ পেপাৰখন ওলোৱাৰ পাছত ঠিক 7 তাৰিখে কথাটো ওলাল যে পেপাৰ আমুক ছায়েন্স কলেজৰ গোৱালপাৰা ছায়েন্স কলেজৰ লগত সম্পূৰ্ণ মিলিছে। তো আমি ভাবিলোঁ যে আমাৰ পেপাৰ ওলাই গ'ল, আমি আমাৰ বিষয়াক প্ৰশাসনলৈ পঠালোঁ, কিন্তু তাত গম পোৱা হ'ল যে আমাৰ প্ৰিণ্টেড পেপাৰ পুলিচ ষ্টেচনত ইনটেক্ট আছিল আৰু চেণ্টাৰ গৈ পোৱালৈকে ইনটেক্ট আছিল। তো আমি আশ্বস্ত হ'লোঁ যে আমাৰ পেপাৰ মানে ফাদিল হোৱা নাই। যিটো এতিয়া ফাদিল কৈ আছে সেই শব্দটো নহয়, আচলতে এইটো পেপাৰ সেই ইনষ্টিটিউটৰ তেওঁলোকে লোৱা মক টেষ্টৰ 4 বাৰ তেওঁলোকে লৈছে ছেপ্টেম্বৰ অনৱাৰ্ডছ, তাৰ লগত আমাৰ পেপাৰৰ বহুলাংশে মিলিছে বুলি আমি 100% মিলিছে বুলি কোৱা হৈছে। তাৰপিছত আৰু এখন পেপাৰ যেতিয়া পৰীক্ষা হ'ল, এখন আৰু কি আছিলে, ফিজিক্স নহয় তাৰ আগৰখন, মেথমেটিক্স, ক'লে যে এইখনো মিলিছে। তো আমি লগে লগে ভাবিলোঁ যে এটা এনকোৱাৰী কমিটি দিয়া ভাল। আমি এজন জাষ্টিচৰ আণ্ডাৰত, ৰিটায়াৰ জাষ্টিচৰ আণ্ডাৰত এক্সপাৰ্ট লৈ, ডিপাৰ্টমেণ্টেল এক্সপাৰ্ট লৈ আমি দিলোঁ কমিটিখন। তেওঁলোকে আটাইবোৰ চাই খুব ভালকৈ চাইণ্টিফিকেলি তেওঁলোকে আমাক এটা ৰিপৰ্ট দিছে আৰু কৈছে যে এই 3খন পেপাৰৰ ক্ষেত্ৰত সেই স্কুলখনৰ মক টেষ্টৰ পেপাৰৰ লগত ক'ৰবাত 87%, ক'ৰবাত 81%, ক'ৰবাত 90%, তাৰমানে 3টা চাই মিলিছে। আৰু তেওঁলোকৰ কেইবাজনকো, আমাৰ কাউন্সিলৰ কেইবাজনকো সোধা পোছা কৰিছে, কৰি তেওঁলোকে এটা ৰিপৰ্ট দিছে, কৈছে যে এটা দুষ্টচক্ৰ এই পৰীক্ষাটোত এটা যে খেলি মেলিৰ সৃষ্টি কৰিছে সেইটো খাটাং। আৰু সেইকাৰণে তেওঁলোকে ছাজেশ্যন এটাও দিছিল যে এই 3টা ছাবজেক্টৰ পৰীক্ষা আকৌ পাতি দিব পাৰি নেকি। হয়, পাতিবনে নাই আমি চালোঁ যে 3টা ছাবজেক্টৰ পৰীক্ষা পাতি দিব পৰা নাযায়, এইকাৰণেই যে আমি পৰীক্ষা পাতিবলৈ হ'লে এতিয়া আমি পেপাৰ প্ৰিণ্ট কৰাৰ পৰা আৰম্ভ কৰি এইবোৰ ডিষ্ট্ৰিবিউট কৰা, এইবোৰতে আমাক 1 মাহতকৈ বেছি সময় লাগিব। আৰু পঞ্চায়ত ইলেকশ্যন মাজত আহি আছে, আমি আমাৰ শিক্ষক বহুতে আমাক হেল্প কৰিব নোৱাৰিব। আৰু মানে এই যিতে যেনে তেনে পাতিলেও এইটো গৈ আল্টিমেটলি ৰিজাল্ট জুন মানত ওলাবগৈ। তো আমাৰ ল'ৰা ছোৱালীবোৰ ইতিমধ্যে, যিবোৰ ভাল ল'ৰা ছোৱালী, তেওঁলোকে ইতিমধ্যে বাহিৰলৈ যাবলৈ ৰেডি হৈছে। হয়, আৰু সেইকাৰণে নতুনকৈ মানে পেপাৰ কাটি পৰীক্ষা এই তিনিটা বিষয়ৰ পৰীক্ষা পতাটো কেতিয়াও সম্ভৱ নহ'ব। এই কথাটো আমি অহাকালিলৈ আমাৰ একাডেমিক কাউন্সিল পাতিছোঁ, তেওঁলোকৰ লগত আমি ডিছকাছ কৰিম, আমাৰ ভিউটো তেওঁলোকৰ আগত দিম। আৰু 29 তাৰিখে আমি কাউন্সিলৰ মিটিং পাতিছোঁ আৰু কাউন্সিলৰ মিটিঙত অন্যান্য বিষয়ৰ লগত এই বিষয়বোৰ আলোচনা হ'ব। ইতিমধ্যে জুডিচিয়েল এনকোৱাৰীৰ লগত আমি আমাৰ ফালৰ পৰা আমি CID এনকোৱাৰী দিম বুলি ঘোষণা কৰি দিছোঁ। আৰু 24 তাৰিখে আমাৰ লাষ্ট পৰীক্ষা হ'বতো, 24 তাৰিখৰ পাছতে আমি CIDক আমি প্ৰপাৰলি আমি মানে গোটেই এনকোৱাৰীটো দিব পাৰিম। আৰু এনকোৱাৰীটো আমি 2016 চনৰ পৰালৈকে আগবঢ়াই দিছোঁ এইকাৰণেই যে 2016 চনৰ চৰ্চাটো এতিয়া হৈ আছে আৰু 2016 চনত মানে গোটেই এই ফাদিল হোৱা সম্পৰ্কে জনা মানুহ, আমাৰ মানে খুব শক্তিশালী মানুহ আছে, তেওঁলোকে CIDক এই ৰিপৰ্টবোৰ দিব পাৰে। এতিয়া আপোনালোকে এতিয়া কি ব্যৱস্থা ল'ব বিদ্যালয়খনৰ বিৰুদ্ধে? হয়, কি ব্যৱস্থা গ্ৰহণ কৰাৰ কথা ভাবিছে আপোনালোকে?
আমি ব্যবস্থাটো কেনেদৰে ল'ম যেহেতু আইনী প্ৰক্ৰিয়াৰ মাজত থাকি যাবতো আমি কিবা এটা ব্যৱস্থা ইতিমধ্যে লৈছোঁ তেওঁলোকৰ ৰিকগনিশ্যন আমি কাটিছোঁ বহুতে কৈছে যে কেনেকৈ একেদিনাই কাটি দিলে যিহেতু প্ৰাইমাৰ ফাইচাটো আইডাৰ অৰ কোনোবা এটা প্ৰকাৰে তেওঁলোক গোটেই এপিচেডটোৰ লগত জড়িত থকাটো খাটাং হয় আমাৰ কাউঞ্চিলৰ কোন কোন জড়িত আছে সেইটো আমি বিচাৰি উলিয়াব লাগিব কিন্তু তেওঁলোক যে জড়িত সেইটো খাটাং কিন্তু এই পৰীক্ষা আমি গোৱালপাৰা ছায়েন্স কলেজৰ ল'ৰাই সুবিধা পালে কিন্তু প্ৰশ্ন কাকত পালে এতিয়া আন ল'ৰা ছাত্ৰ ছাত্ৰীসকল অসুবিধাত পোৱা নাই তেওঁলোকতো অসুবিধাত পৰিছে এই পৰীক্ষা যদি পাব আমি আমি সেই ক্ষেত্ৰত কি সিদ্ধান্ত ল'ম এতিয়া আপোনাক মই কৈ নিদিওঁ ক'বও নোৱাৰোঁ যিহেতু একাডেমিক কাউঞ্চিলৰ লগত আমি কথাটো পাতিম আৰু বহুত কেইটা বেলেগ ধৰণৰ মেজাৰো আমি ইতিমধ্যে লৈছোঁ সেইখিনিও আপোনাক ক'ব নোৱাৰিম যিবোৰ খুব ভাল ৰিজাল্ট কৰা যিবোৰ ইনষ্টিটিউচন আছে এইবাৰ আমাৰ চোকা নজৰত আছে আৰু আমি ভাবিছোঁ ৰিজাল্টৰ পাছত আপোনালোক অলপ আশ্বস্ত হ'ব যে কাউঞ্চিলে এটা কিবা ষ্টেপছ লৈছে এইবাৰ সিমানখিনিহে এতিয়া ক'ব পাৰি তাতকৈ বেছি আৰু ক'ব নোৱাৰোঁ এই যিসকল শিক্ষকে প্ৰশ্ন কাকত প্ৰস্তুত কৰে তেওঁলোকৰ লগতে নেক্সাছ থকাৰ অভিযোগ আহিছে আপুনি কি ভাবে তেওঁলোক জড়িত নেকি প্ৰশ্ন কাকত প্ৰস্তুত কৰা শিক্ষক হয় যিজনে প্ৰশ্ন কাকত প্ৰস্তুত কৰে তেওঁৱে দিয়ে ফাদিল কৰে নেকি এনেধৰণৰ কথা ওলায় নিশ্চিত নিশ্চয় আমাৰ এক্সামিনেশ্যনৰ কাৰণে সম্পূৰ্ণ দায়িত্ব মানে আমাৰ যিজন কণ্ট্ৰলাৰ তেওঁ কুৱেশ্যন ছেটাৰ মডাৰেটৰ এইবোৰ নিয়োগ কৰে আটাই গোটেই প্ৰচেছটোৰ লগত থাকে আমি এডমিনিষ্ট্ৰেটিভ হিচাপে আমি তেওঁৰ ওপৰত একো হাত দিব নোৱাৰোঁ নিদিওঁ কিন্তু তেওঁৰ প্ৰচেছটো যে একেবাৰে কাৰেক্ট বা ইনকাৰেক্ট এই সম্পৰ্কেতো এটা আলোচনাত চি আই ডিৰ এনকোৱাৰিটো ওলাই যাবতো তো মানুহে যিটো সন্দেহ কৰি আছে যে এই জুনিয়ৰ কলেজবোৰৰ লগত তেওঁলোকৰ এটা ভিতৰুৱা মিল আছে হ'ব পাৰে নাই সেই কথাটো আমি একেবাৰে উৎখাত কৰি দিব নোৱাৰিম কিন্তু আমি আমাৰ এনকোৱাৰিত আমি এনে কিছুমান মেথড ল'বলৈ যত্ন কৰিম যিবোৰে যিমান লুকুৱাবলৈ যত্ন কৰিলেও যাতে এই গোটেই ৰেকেটিটো ওলাই যায় যিবোৰ জুনিয়ৰ কলেজে পূৰ্বে ভাল ৰিজাল্ট কৰিছিল তেওঁলোকক তদন্ত আহোঁতে অনা হ'ব নেকি পৰীক্ষা কৰিব নেকি আপোনালোকে কি ব্যৱস্থা ল'ব কি কেনেধৰণৰ ব্যৱস্থা ল'ব এতিয়া বাধা দিবলৈ নাই নাই ৰাখিলৈ আৰম্ভ কৰিলৈ হয় আমি আৰম্ভ কৰিলোঁ আমি খালী আপোনাক কৈ দিব নোৱাৰিম যে কেনেকৈ কৰোঁ সেইটো কৈ দিলে দেখোন তেওঁলোক সাৱধানে হৈ যাব হয় ধন্যবাদ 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 বৰগোহাঁই ডাঙৰীয়া বহুত বহুত ধন্যবাদ আপুনি সময় দিয়াৰ বাবে দয়ানন্দ বৰগোহাঁই এনেধৰণৰ বক্তব্য আগবঢ়ালে আমি সকলোৱে দেখিলোঁ গোস্বামী পদ্ম গোস্বামী কি কয় যে তেওঁ কৈছে যে জুনিয়ৰ কলেজক যিসকলে ভাল ভাল ৰিজাল্ট কৰিছিল তেওঁলোকক তদন্ত আওঁতে চকু ৰাখে তেখেতে যিখিনি কথা ক'লে দয়ানন্দ বৰগোহাঁই এইখিনি সঁচাকৈ বৰ শলাগিবলগীয়া কথাই কৈছে কাৰণ তেখেতে যদি প্ৰকৃততে সেই ষ্টেপখিনি লয় তেতিয়া আমি যথেষ্ট আশ্বস্ত আৰু কাম সমস্যাটো সমাধান হ'ব বুলি ভাবোঁ এইখিনিতে মই তেখেতৰ দৃষ্টিগোচৰ কৰি আৰু দুটামান কথাহে মই ক'বলৈ বিচাৰিছোঁ যে জুনিয়ৰ কলেজত ঠিক আছে আজি ৰেজিষ্ট্ৰেশ্যনটো আপুনি বাতিল কৰিছে ঠিক আছে কিন্তু প্ৰথম কথাটো হৈছে যে জুনিয়ৰ কলেজবিলাক যেতিয়া ৰেজিষ্টাৰ্ড হয় তেওঁলোকে কি প্ৰচেছ এছেকে আছাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলে মেইনটেইন কৰে আজিকালি আপোনাৰ এনেকুৱা হৈছে আপোনাৰ মোৰ ঘৰৰ ওপৰত ৰুম দুটা ভাড়া লৈও আমি এখন জুনিয়ৰ কলেজ খুলিব পাৰোঁ এতিয়া কথাটো হৈছে এতিয়া ছায়েন্সৰ এখন জুনিয়ৰ কলেজ যেতিয়া খুলিবলগীয়া হয় সেই জুনিয়ৰ কলেজবিলাকত অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘৰ এটা নিৰ্দিষ্ট নিয়মাৱলীৰ ভিতৰত তেওঁলোকৰ বিজ্ঞানাগাৰবিলাকৰ এটা নিৰ্দিষ্ট মানদণ্ড সম্পন্ন হ'ব লাগে আৰু তাত পৰীক্ষা পাতিবিলাক হয় এটা নিৰ্দিষ্ট মানদণ্ডৰ হ'ব লাগে এতিয়া আপোনাৰ এনেকুৱা অভিযোগ উঠে যে প্ৰেক্টিকেল ছায়েন্সত 30% প্ৰেক্টিকেলৰ মাৰ্ক থাকে ষ্টুডেণ্টে এখন দৰ্জাৰ দি প্ৰেক্টিকেল কৰিবলৈ সোমায় আনখন দৰ্জাৰ দি প্ৰেক্টিকেল কৰি পেলাই ওলায় তাৰ জলজল পটপট উদাহৰণ আমি উচ্চ শিক্ষাৰ লগত জড়িত শিক্ষক আমি সেই জুনিয়ৰ কলেজবিলাকৰ পৰা পাছ কৰি অহা ছাত্ৰ ছাত্ৰীবিলাকে আমি পাওঁ আমি নিজৰ চকুৰ আগত ধৰা পৰে সেই ছাত্ৰ ছাত্ৰীবিলাকৰ ব্যৱহাৰিক ৰসায়ন বা ব্যৱহাৰিক পদাৰ্থ বিজ্ঞানৰ জ্ঞানৰ যিটো পৰিসীমা আপুনি দেখিলে আচৰিত হ'ব আৰু আটাইতকৈ আচৰিত কথা সেই সামান্যতম পৰিসীমালৈ সেই ছাত্ৰ ছাত্ৰীসকলে 30% নম্বৰৰ 30% যিটো অতি মানে অতি আশ্চৰ্যজনক কথা আৰু এই জুনিয়ৰ কলেজবিলাকত সেই 30% নম্বৰ প্ৰেক্টিকেলৰ কি হিচাপত দি থকা হৈছে কাউন্সিলে কিন্তু সেইবিলাকো তদন্তৰ আওতালৈ আনিব লাগে আৰু ৰেজিষ্ট্ৰেশ্যনৰ বিষয়টোতো স্পেচিয়েলি আনিব লাগে বিশ্বজিৎ কলিতা আপুনি এম জি কলেজৰ জুনিয়ৰ কলেজৰ ৰসায়ন বিভাগৰ অধ্যাপক গোৱালপাৰাৰ পৰা আহিছে গোৱালপাৰাতে কেছটো আৰম্ভ হৈছিল কেমিষ্ট্ৰি পেপাৰ ফাদিল হৈছিল আপুনি কেমিষ্ট্ৰি পেপাৰ ফাদিল হোৱাৰ পিছত আপোনাৰ প্ৰথম কেনেকৈ আপুনি গম পাইছিল তাৰমানে কেনেকৈ হৈছে ছাৰ মই মানে ব্যক্তিগতভাৱে টিউশ্যন কৰোঁ কেইটামান হয় গোৱালপাৰা ছায়েন্স একাডেমীৰ চেণ্টাৰ হৈছে পিয়াৰ গফটত মানে গোৱালপাৰা এখন মানে কমপ্লিট ছায়েন্স মানে কমপ্লিট গভৰ্ণমেণ্ট একাডেমী এখন আছে হায়াৰ ছেকেণ্ডেৰী আছে তাতে চেণ্টাৰ
আর সেই সেন্টার চারিখন ইনস্টিটিউটর সেন্টার পিয়ার গপ্তর নিজেই ইস্কেমিয়া বলে এখন আছে ওয়াসিস আর সায়েন্স কর্মী এই চারিখন কলেজ মিলে সেন্টার হয়েছে পিয়ার গপ্তর তার ওয়াসিসর কেবাজনের স্টুডেন্ট মোটাত পড়িছিলে পড়ার পাছত মোক ফোন করে থাকে ইংলিশ পরীক্ষা হয়ে গেল ইংলিশ পরীক্ষা হওয়ার পাছত তেওঁলোকে কিছু ভালো কবলে কিছু মানে বেয়া ভয়া বলে কল কেমিস্ট্রি পরীক্ষা হয়ে যাওয়ার পাছত মই সুধিলো কেমিস্ট্রি পরীক্ষা কেনে হল স্যার কেমিস্ট্রি তো আমার ইমান একটা ভাল নহল আপনি যেখানে বাছি দিছে মাত্র 22 নম্বর কমন মিলিছে 70 ভিতর মাত্র 22 কমন মিলিছে তারপর আনহাতে আমার মোর লগত বহা সায়েন্স ইকোনমির স্টুডেন্ট এজনের 100% কমন মিলিছে আর সেই 100% কমন বহুত তেখেতে সেই স্টুডেন্টজন মানে বহুত বেয়া আছিল পড়াত কিন্তু 100% কমন মিলিছে তারপর ইংলিশতো তেনেকুৱা 100% কমন মিলা বলে গম পাল তারপর যেতিয়া মেথসর পরীক্ষা হয়ে গেল মেথসতো 100% কমন মিলা হয়ে গেল এই ডিফেন্সটো আহি গেল একেটা সেন্টারত এখন বেঞ্চত বহা এজন স্টুডেন্টৰ ভাল হয় বেলেগ সায়েন্স একাডেমীৰ স্টুডেণ্টৰ কিন্তু বেলেগ একাডেমীৰ স্টুডেণ্টৰ বেয়া হয় সেই ডিফেন্সটো তেওঁলোকে গম পাই গ'ল গম পাই যোৱাৰ পাছত সিহঁতে গম পাই যে কিবা এটা ইয়াত মানে আছে আৰু ভিতৰত সোমাই তাৰপিছত তেখেত এই স্টুডেণ্টৰ হতুৱাই মই কেমিষ্ট্ৰীৰ মানে যিখন মানে সায়েন্স একাডেমীৰ আৰ্হি কুৱেশ্যন পাতিছিলে সেই কুৱেশ্যনখিনি মই বিচাৰিলোঁ সিহঁতৰ হতুৱাই সিহঁতে আনি দিলে মই কেমিষ্ট্ৰীৰ কুৱেশ্যনখিনি মিলাই চালোঁ মিলাই 100% কমন সঁচাই হয় 100% কমন তাৰপিছত তাৰ আগৰ ইংলিছৰ কুৱেশ্যনখিনি মই মিলাই চালোঁ ইংলিছো 100% কমন মেথছো 100% কমন এই তেতিয়াই বস্তুখিনি ফ'কাছত আহি গ'ল যে আচলতে কি ঘটি আছে ঠিক ঠিক মই যাম মই মোৰ সফিউৰ ৰহমান আপোনাৰ ওচৰত যাওঁ যে এনেধৰণৰ কথা হৈছে 40 লাখ 50 লাখ টকাৰ লেনদেন চলে এনেধৰণৰ জুনিয়ৰ কলেজ কৰ্তৃপক্ষৰ ফালৰ পৰা শিক্ষা সংসদৰ একাংশ বিষয়াই হওক অথবা যি প্ৰশ্ন কাকত প্ৰস্তুত কৰে সেইজন বিষয়াক হওক তেওঁক মোটা অংকৰ ধন দিয়ে এইখিনিতে দৰ্শকক জ্ঞাতাৰ্থ জনাওঁ যে মোৰ হাতত এনেকুৱা তথ্য আছে শিক্ষা সংসদৰ বৰ্তমানৰ সচিবজন নহয় ইয়াৰ পূৰ্বৰ আগৰ এজন সচিব কোনজন সচিব নকওঁ ইয়াৰ আগৰ সচিবজন বুলিও মই নকওঁ এজন পূৰ্বৰ সচিব এবাৰ বৰপেটালৈ গৈছিল বৰপেটালৈ যাওঁতে পাঠশালাৰ কেইবাখনো জুনিয়ৰ কলেজত তেওঁ প্ৰৱেশ কৰিছে জুনিয়ৰ কলেজৰ মেনেজমেণ্টৰ লগত কথা পতা পাইছে আৰু যাবৰ সময়ত প্ৰতিজন কলেজৰ মেনেজমেণ্টৰ পৰা এটা এটা টোপোলা লৈছে এটা পইচা দিছিল যে জুনিয়ৰ কলেজৰ ফালৰ পৰা তেওঁক এটা মোটা অংকৰ ধন দিয়া হৈছিল আৰু তেতিয়া সেইজনে কথাপ্ৰসংগত লগত যোৱা ব্যক্তিজনক কৈছিল মই কাৰো নাম নকওঁ যে আচলতে এই পইচা এইবাবেই দিয়ে যে তেওঁলোকৰ পৰীক্ষাৰ ৰিজাল্ট ভাল হ'ব লাগে গতিকে পৰীক্ষাৰ ৰিজাল্ট ভাল হ'বৰ কাৰণে আমাক পইচা দিয়ে বুলি তেওঁ বন্ধুজনক কৈছিল কিন্তু সেই কেনেকৈ পৰীক্ষা ভাল কৰিলে আমি তেতিয়া বুজি পোৱা নাছিলোঁ এতিয়া বুজিলোঁ আচলতে তেওঁলোকে প্ৰশ্ন কাগজ আগতীয়াকৈ দিয়া নেকি এতিয়া মই চাফিৰ লগত সুধিব বিচাৰিছোঁ যে 30 লাখ 40 লাখ 50 লাখ টকা এখন জুনিয়ৰ কলেজে ঘোষ দি কেনেকৈ তেওঁলোকৰ বিজনেছটো চলে সম্ভৱপৰ হয় যদি কিবা লাভ হৈ যাব একচুৱেলি কথাটো মই এটা আইডিয়াহে কৰিছোঁ একজেক্টলি ক'ব পৰা নাই কাৰণ 40 লাখ দিছে নে দিছে মই গম পোৱা নাই একজেক্টলি কওকচোন বুজাই কওক তাৰ মই এখন জুনিয়ৰ কলেজৰ লগত জড়িত হৈ আছোঁ সাপোজ সিহঁতে 40 লাখ বা 50 লাখ দি 1 কৰোৰ টকা দিলে সিহঁতে লছ নাই কেলে লছ নাই কাৰণ 1 কৰোৰ টকা দি যদি পেলাই যদি দুটামান ল'ৰা ষ্টেণ্ড কৰাই দিব পাৰে তেতিয়াহ'লে তাহাঁতৰ কমে 1000 মান ষ্টুডেণ্ট আহি যাব 1000 ষ্টুডেণ্ট আহি যায় 1000 ষ্টুডেণ্টৰ পৰা যদি 20,000 কৈ লৈ লয় কিমান লয় তাহাঁতৰ এডমিশ্যন ফিজ কিমান মান হয় তাহাঁতৰ এডমিশ্যন ফিজ থাকে 20,000 মই একজেক্টলি চোৱা নাই বস্তু যেতিয়া ষ্টেণ্ড কৰে এডমিশ্যন ফিজ বাঢ়ি যায় হয় এইবাৰ মই শুনা মতে সি এটা প্লান কৰিছে 30,000 কৈ এডমিশ্যন ফিজ ল'ব আৰু আপোনালোকৰ এডমিশ্যন ফিজ কিমান আমাৰ আছিলে 15,000 টকা কি আপোনালোকে বহাব নোৱাৰে কাৰণ যে আপোনালোকৰ ষ্টেণ্ড কৰা ষ্টুডেণ্ট নাই আমাৰ মোৰ তাতে ষ্টেণ্ড কৰা এজন ষ্টুডেণ্ট আছে পৰীক্ষা দিব মই আমি আশা কৰি আছোঁ কিন্তু আমি ষ্টেণ্ড দিয়ালৈকে কৰা নাই আপুনি 50 লাখ টকা দিলো ঘোষ এখন জুনিয়ৰ কলেজ মই সৎ ব্যৱসায় কৰিবলৈ ভাল সকলে সকলে কাইদাটো শিকি লোৱাটো ভাল হয় কেনেকৈ হ'ল যে 50 লাখ টকা ঘোষ দিলো দি প্ৰশ্ন কাকত মই আনিলো আনি মই মোৰ কলেজৰ পৰা এটা বা দুটা লগ ষ্টেণ্ড কৰালো এতিয়া মোৰ লাভটো কেনেকুৱা হ'ব মই কেনেকৈ সাপোজ আপনি 1000 ষ্টুডেণ্ট দিলে মই 50 লাখ খরচ করলো মই জানা মতে হি 1600-এর পৰা 2000 ষ্টুডেণ্ট প্ল্যান করেছিল এবার 2000 ষ্টুডেণ্ট পাবো আর 30,000 কই ললে প্রায় 4-5 কোটি মান টাকা পাবো তার 50 লাখে গুছি গেল তথাপি 4 কোটি টাকাতে থাকি গেল এটা নাগটা গেম প্ল্যান করেছিল খুব ধুনিয়া গেম প্ল্যানটা যে এটো ভাল বিজনেস মই বারে বারে শিখাব লাগে আরোটা মই এড কই দিউ যে কি হইছে ধর এখন জুনিয়র কলেজে 200 সিট আছে লাস্ট ইয়ার হে জুনিয়র কলেজখনত কাট অফ পার্সেন্টেজ 75% এবার তেওলোকে কইব কি 10,000 প্রসপেক্টাস পাই আপনা 40% পোয়া জন যদি তেওলোক ওরসলে যায় তেওলোক কব আপনি প্রসপেক্টাসখন লৈ যাওকছন কিবা কানে পাবো পারে কিন্তু এটা নিশ্চিত যে জুয়া বছর যেহেতু 75% আপনা কাট অফ এবার 40%
100% পোৱা জানি কিতিয়াও মানে আপোনাৰ সিটটো নাপায় আৰু এটা কথা আপুনি দতন্ত আপোনাৰ দুখ লাগি যাব মেক্সিমাম জুনিয়ৰ কলেজত তাত শিক্ষক বিলাকক কি দৰমহা দিছে আপুনি এবাৰ এই সাবজেক্টৰ ওপৰত ইতিমধ্যে বহুত দীঘলীয়া আলোচনা কৰিম দুই তিনিবাৰ এইটো বিষয়ত বাৰু দৰমহাক লৈ আমি এতিয়া এইটোলৈ লাগি আছো খুব ভাল ব্যৱসায় আমি এটা বাণিজ্যিক বিৰতি ল'ম বাণিজ্যিক বিৰতিৰ পিছত ছায়েন্স কলেজৰ আমি কথা পাতি আছোঁ তেওঁলোকৰ প্ৰবক্তাৰ সৈতে আমি পোনে পোনে কথা পাতিম গোৱালপাৰাত আছে আৰু লগতে ৰামানুজ কলেজ যিখনে খুব ভাল ৰিজাল্ট কৰি থাকে তেওঁলোকো আচলতে এনেকুৱা কাম কৰে নেকি ৰামানুজৰ স্বত্বাধিকাৰীৰ সৈতেও আমি কথা পাতিবলৈ চেষ্টা কৰিম বিৰতিৰ পিছতেই আমি আলোচনা কৰি আছোঁ উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ বিষয়টোক কেন্দ্ৰ কৰি আজিৰ তাৰিখত আটাইতকৈ সুখী মানুহজন নিশ্চয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা শিক্ষামন্ত্ৰী শিক্ষামন্ত্ৰীৰ বিৰুদ্ধে আজি কোনো ধৰণৰ প্ৰতিবাদ হোৱা নাই আজি ৰাতিপুৱাৰ পৰা আচলতে কলা পতাকালৈ আছোঁ শিক্ষা সংগঠনৰ বাহিৰত প্ৰতিবাদ কৰিব বুলি ভবা হৈছিল বহুতে কাৰণে প্ৰতিবাদ নহ'ল খুব ভাল কথা হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে ভাল কথা হয়তো বিজেপিলৈ যোৱাৰ বাবে আজি এনেধৰণৰ প্ৰতিবাদ নহ'ল যি কি নহওক যে এটা ডাঙৰ কেলেংকাৰী এটা সংগঠিত হৈছে শিক্ষা বিভাগত যে জুনিয়ৰ কলেজসমূহে প্ৰশ্নকাকতসমূহ আগতীয়াকৈ ফিটিং কৰি আনে কেনেকৈ আনে বেলেগ কথা কোনে প্ৰশ্নকাকত প্ৰস্তুত কৰে তেওঁৰ পৰা অনা হয় তাৰ পৰা লাখ লাখ টকা ব্যয় কৰা হয় আৰু কলেজখনৰ পৰা ভাল ষ্টুডেণ্টক ষ্টেণ্ড কৰাবলৈ চেষ্টা কৰে আৰু ষ্টেণ্ড কৰি দিয়াৰ লগে লগে সেই কলেজখনলৈ অধিক ছাত্ৰ ছাত্ৰী আহে আৰু তেওঁলোকৰ উপাৰ্জন বৃদ্ধি পায় এনেধৰণে চলি আছে এইখন ৰাজ্যতে শৈক্ষিক কেলেংকাৰী উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ ফলাফল দিয়াৰ লগে লগে আমি টেলিভিশ্যন চেনেল বা পেপাৰবোৰে প্ৰায় কটন মহাবিদ্যালয় বা আগশাৰী মহাবিদ্যালয় বা এতিয়া কটন বিশ্ববিদ্যালয়ক আমি তেওঁলোকক সমালোচনা কৰোঁ যে তেওঁলোকৰ শিক্ষাৰ মানদণ্ড হ্ৰাস পাইছে কিন্তু যদি প্ৰকৃত ৰহস্য এইটোৱে তেনেহ'লে কটনৰ ক'বলগীয়া একো নাই আমাৰ লগত কটন মহাবিদ্যালয় অধ্যাপক ৰাজীৱ ভূঞা আছে যি তদন্তকাৰী কমিটিত আছিল এইটো আচলতে আজিৰ এই ঘটনাই এই কথা যে সত্য প্ৰমাণিত হয় কমচে কম চৰকাৰী মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল বা শিক্ষকসকলৰ মনোবল বৃদ্ধি পাব কি কয় এই যে ৰিজাল্ট কটনৰ ৰিজাল্টটো বেয়া হৈছে এইটো এই জুনিয়ৰ কলেজবিলাক খোলাৰ পৰা এনেকুৱা আমাৰ ৰিজাল্টবোৰ বেছিকৈ বেয়া হ'বলৈ লৈছে এইটো মানে লক্ষ্য কৰা হৈছে কাৰণ কটনৰ ইমান ভাল ভাল ল'ৰাবিলাক আহে কটনৰ ল'ৰা ছোৱালীবিলাক নিজেই অবাক হয় যে আমাৰ কি হ'ল আৰু দুই একমান ডিফাৰেঞ্চত মানে সদায় ষ্টেণ্ড কৰা সংখ্যাটো কমি থাকে তাৰপিছত সদায় আলোচনা হয় তাৰপিছত দেখা গ'ল যে যেতিয়া জুনিয়ৰ কলেজৰ গোটেইবিলাক হেৰিবলৈ ধৰিলে লাহে লাহে কমি আহিবলৈ ধৰিলে আমাৰ আলোচনাটো হয় যে জুনিয়ৰ কলেজত কি কাৰণে ষ্টেণ্ড কৰিছে কিন্তু এতিয়াহে গম পোৱা গৈছে কথাটো কি হৈছে আপুনি যেতিয়া তদন্ত কৰিব গৈছিল এই গোৱালপাৰা ছায়েন্স একাডেমীৰ শিক্ষকসকলে কি কৈছিল এনেধৰণৰ প্ৰশ্নকাকত মিলাৰ সংকাতত কি কৈছিল তেওঁলোকে কৈছিলে যে হেৰি আমি আৰু বোলে এনেকৈ কৈছিলে যে কাউন্সিলৰ পৰা টেক্সটবুকৰ পৰা আহিব গতিকে টেক্সটবুকৰ পৰা আমি কাটি দিছোঁ কমন পৰিছে কিন্তু মই ক'লোঁ যে আমাৰ কলেজৰ পৰাতো এনেকৈ প্ৰশ্ন কাটিলে ইমানখিনি কমন নপৰে তোমালোকৰ কেনেকৈ কমন নপৰিলে মই বোলো সেইটোতো সাংঘাতিক কথা 7% কেতিয়াও কমন পৰিব নোৱাৰে হয় নহয় বাৰু তেওঁলোকে কৈছে হয় ছাৰ কমন পৰি গৈছে আৰু টেক্সটবুকৰ পৰাই দিছোঁ তোক কুৱেশ্যনবিলাক খালি একেটা কথা কৈ যাব মই বোলো এইটোতো নহ'ব তোমালোকৰ কথামতে বোলো এইটো তোমালোকে ছাৰ আমি দেখিলোঁ এইখন প্ৰশ্ন পৰাই দিছিলেতো বোলে এইখন প্ৰশ্নই দিছিলোঁ বোলে হয় বোলে তাৰপিছত মই হ'ব নোৱাৰি বুলি কৈছোঁ এইটোতো ইম্পচিবল কথা কিন্তু তেওঁলোকে এতিয়া পচিবল বুলি কৈ থাকে নেকি পচিবল বুলি কথা কৈ থাকে আৰু টিচাৰ প্ৰিন্সিপালেও কয় আনকি বোলে পচিবল এনেকুৱা হ'ব পাৰে আমি গোটেইকেইজন তদন্তকাৰী বিষয়ে কৈ দিছোঁ যে এনেকৈ যে আমি কটনত ইমান বছৰ টিচাৰ কৰিছোঁ আমাৰতো এনেকৈ কমন পৰা নাই বোলে নাই এইটো কমন কৰিব পাৰে বোলে গোৱালপাৰা মহাবিদ্যালয় ছায়েন্স একাডেমীৰ আচলতে প্ৰিন্সিপাল বা তেওঁলোকৰ মেনেজমেণ্টৰ আমি কাকো লগ নাপালোঁ কিন্তু তেওঁলোকৰ এজন ফেকাল্টি আব্দুছ ছালাদ এই মুহূৰ্তত আমাৰ লগত গোৱালপাৰাৰ পৰা আছে আব্দুছ ছালাদ ডাঙৰীয়া বহুত বহুত ধন্যবাদ আপুনি অহাৰ বাবে এই ঘটনা সংক্ৰান্তত আপুনি কি ক'ব বিচাৰে কি ক'ব বিচাৰে আপোনালোকৰ প্ৰশ্নকাকত একচুৱেলি কি আমাৰ ফেকাল্টিখিনি যিমানখিনি আছে আমি সেইটোৰ বিষয়ে একেবাৰে অৱগত নহয় আমি সেইবোৰ একো নাজানো আমাক কোৱা হয় যে নৱেম্বৰ মানত সেই অক্টোবৰৰ মানে হেৰি ছেপ্টেম্বৰ অক্টোবৰত আমাৰ কোৰ্চখিনি কমপ্লিট হোৱাৰ পিছত আমাক কোৱেশ্যন পেপাৰ বনাব কয় সেই হিচাপে আমি প্ৰতিটো চেপ্টাৰৰ পৰা 10-10 মাৰ্কৰকৈ 10খনকৈ বনাওঁ এনেকৈ সব টিচিং ফেকাল্টিয়ে জমা দিয়ে একো একোটা আপোনাৰ সেই ডিপাৰ্টমেণ্টত 3জনকৈ টিচাৰ থাকে সেই চবেই সেনেকৈ কোৱেশ্যন পেপাৰখিনি জমা দিয়াৰ পিছত আকৌ আমাক কোৱা হয় যে তোমালোকে 70 মাৰ্কৰ বা 100 মাৰ্কৰ 3খন 3খনকৈ ছেট দিয়া ঠিক তেনেকৈ আকৌ চাব 3জন ফেকাল্টি যদি একেটা ডিপাৰ্টমেণ্টতে থাকে তেনেহ'লে 9খন তেনেকুৱা 9খন বা 10খনমান ছেট হৈ যায় হয় আমি সেইখিনিতে থাকোঁ আৰু
তারপর আমি সেই নভেম্বর মানত আমি আকো ব্যস্ত হয়ে যাও, কারণ ফার্স্ট ইয়ারও ক্লাসের কারণে, ফার্স্ট ইয়ারও ম্যাক্সিমাম ক্লাস কমপ্লিশনের কারণে আমার খুব শর্ট ডিউরেশন থাকে। তো সেইখিনি সময়তে আমার ম্যানেজমেন্টে যদি আর কিবা এক্সট্রা কিবা যদি কম্পেল করেছে বা বেলেগ ধরনের যদি কিবা যদি সুমাই দিছে সেইখিনির বাকে, সেইখিনির বিষয়ে আমার ফ্যাকাল্টি কোনো একো নেজানে, আর সেইখিনি পরীক্ষা তেওঁলোকে অলপ বেলেগভাবে হয়তো বা লয়, সেইটোর কোনো টিচার ইনভলভ না থাকে, হোস্টেলর ওয়ার্ডেনে হোক বা কোনোবাই তেনেকে লয়। কিন্তু এই প্রশ্ন কাগজ কোনে বনাইছিল? আপনাদের বনাইছিল ম্যানেজমেন্টর প্রশ্ন কাগজ তো প্রস্তুত করেছিল, আপনাদের প্রশ্ন কাগজ আছে না ম্যানেজমেন্টর প্রশ্ন কাগজ আছে? যে প্রশ্ন কাগজ দিয়া হয়েছিল নাই, আমি বনোয়া কোশ্চেনবোর আমি জাস্ট সিম্পলি আমার যুব প্রদীপ বা দিনেশ বা এনসিআরটি সেইখিনি হিসাবে আমি আমার এজ ইউজুয়াল যেখানে আমি যেনেকে বনাও তেনেকে দিয়ে দিই। তারপর যেটা কম্পেল তেওঁলোকে কিবা করেছে নয় সেইটো আমি নেজানো দেই, কিন্তু সেই চারিখন সেটর পড়া ম্যাক্সিমাম এন্ড ম্যাক্সিমাম কমন পড়া দেখা। আপনি অল্প মাইক্রোফোন আটাই রাখুন নি। হ্যালো ন কেনে কই ইমান প্রশ্ন কাগজ মিলিলে নাই? তার মানে মই এটো কব, আমি যিবোর টিচারে যিবোর জমা দিও সেইখিনি তো আমি গমেই না, মানে অল্প ইমান মনত না থাকে কিমান কিমান কোশ্চেন দিছো, কিন্তু সেই চারিখন সেট যেটা উলাইছিলে সেই চারিখন সেট উলাইছিলে আমার ম্যানেজমেন্ট, চারিখন সেট হয় ম্যানেজমেন্টে উলিয়াইছিল, অর্থাৎ আপনাদের নহয় ম্যানেজমেন্ট, আমার কর্তৃপক্ষ আমার মানে মালিক শ্রেণী, মালিক শ্রেণীয়ে উলিয়াইছিলে, মালিক শ্রেণী যেটা উলিয়ায় সেইখিনি আমি গম নাপাও, আমি জানো যে আমি আমার কোশ্চেন জমা দিছো। মই বুঝছো স্যার, আপনার অডিও খুব দিগদারি আছে, আপনি অনুগ্রহ করে অনুগ্রহ না স্যার ডাঙরিয়া কথা পাতিব নয়, লগতে মোবাইলটো লৈ আছে, গতিকে মই ধন্যবাদ আপনাক, মই অধিক সময় দিব নোৱাৰিম, অধিক সময় দিব দিব ডক্টর নমনীল বৰা, তেখেতৰ বক্তব্য এটা স্পষ্ট যে সেটটো ম্যানেজমেন্টে বনাইছিল বুলি কৈ দিছে। চক, আমি ইয়াত টিভিত বহি পেলাই তেখেতে কৈছে যে তেখেতে কেইটামান দিছিল, তেওঁৰ লগৰবিলাকে দিছিল, মিলি মিলি এখন প্রশ্ন কাকত বনোৱাইছে, যিটো সাধারণ সচৰাচৰ নিয়ম মতে বনোৱা হয় ঠিক তেনেকে তেওঁ বনাইছে বুলি কৈছে, তেওঁ নতুন কথা একো কোৱা নাই, কিন্তু তেওঁ তাত এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে মালিক পক্ষই বা মালিক শ্ৰেণী শব্দটো ব্যৱহাৰ কৰিছে, মালিক পক্ষই ফাইনেল যিখিনি টেষ্ট মডেল কোয়েশ্চন পেপাৰ সেইটো মালিক পক্ষৰ তৰফৰ পৰা আহিছে, অর্থাৎ তেখেতে অলপ আওপকীয়াকে নিজৰ দায়িত্ব লাহেকে বৰ সুন্দৰকে এৰাই চলিছে। এতিয়া কথা হল তেখেতে এটা কিন্তু তাতে ইন্ডিকেশন এটা দিছে যে মালিকেহে দিছে, অর্থাৎ মালিকে ক'ৰবাৰ পৰা পাইছে। আমি গোৱালপাৰা সায়েন্স একাডেমিত জোৰ দিয়াতকে মই ভাবো যে বেছি জোৰ দিব লাগে যে ক'ৰ পৰা পাইছে, কাৰ গাফিলতিৰ বাবে এই প্ৰশ্ন কাকতবিলাক পাইছে, কাৰণ এনেকুৱা ছ'চিয়েল মিডিয়াত মই পঢ়িছোঁ যে যিখন অসমৰ বাহিৰৰ যিটো প্ৰেছত ছপা কৰা হয় প্লেইনত লৈ যোৱা হয় সেইখন প্লেইনত অকল এখন নহয় বহুকেইখন ছায়েন্স একাডেমী বহুকেইখন জুনিয়ৰ কলেজৰ মালিক একেখন ফ্লাইটতে গৈছে বুলি মানে কাউন্সিলৰ মানুহৰ লগত তেনেকুৱাকৈ স্পষ্ট ছ'চিয়েল মিডিয়াত মই দেখিছোঁ। হয়, এইবিলাক গুরুত্বপূর্ণ প্রশ্ন। দ্বিতীয়তে যেটো ভূঞা ডাঙরিয়া কলে যে তেওঁলোকে তেওঁলোকৰ প্রতিবেদন দাখিল করলে, প্রতিবেদন দাখিল করা সত্ত্বেও এতিয়ালৈকে এফআইআর কিন্তু লজ হওয়া নাই। আজি চেয়ারম্যান ডাঙরিয়ায় কৈছে যে সিআইডি করব, কিন্তু এফআইআর এখন তো লজ হব লাগিব, যেটো এফআইআর এখন কেতিয়াবাই লজ হব লাগিছিল কোনোবা এটা থানাত, হয়তো এইটো সানমাৰি থানাত পড়লে হয় বাউনীয় নামৰ যেহেতু, আজিলৈকে কিন্তু কোনো এফআইআর এখন লজ হওয়া নাই, সেইটো সন্দেহজনক। আৰু মই শিক্ষামন্ত্রী ডাঙরিয়াক তথা মুখ্যমন্ত্রী ডাঙরিয়াক আহ্বান জানাও আজির এই অনুষ্ঠানের যোগেরে যে এইটো এটা গুরুত্বপূর্ণ কথা, এইটোত আপনাদের গায়ে এরাই নচলিব বা একে মৌনতা অবলম্বন নকৰিব, আপনাদের স্পষ্টভাবে ইয়াত কি হয়ে আছে অনুসন্ধান করক, এরি দি এনেকে এরি দি। আসলে সমগ্র বিষয়টি ডক্টর নমনীল বড়ো এনেকুৱা যে 2012 চনের পর নিয়ম করা হল যে মেডিকেল পরীক্ষায় উত্তীর্ণ হবলে হলে ছাত্র ছাত্রীয়ে 60% নম্বর কমেও পাব লাগবে, সেইটো যেতিয়া পৰা আৰম্ভ হৈ গোৱা হল যে প্রতিজন অভিভাবকে নিজৰ ছাত্র ছাত্রী 60% অধিক নম্বর দিবলৈ মানে চেষ্টা চলোৱা হল। এনে অবস্থাত এই মহাবিদ্যালয় ব্যাপক হাৰত গঢ় লৈ উঠিলে, আর এই গঢ় লৈ উঠা মহাবিদ্যালয় আটাইবোৰ মহাবিদ্যালয় বুলি কওঁ, ইয়াৰ একাংশ জুনিয়ৰ কলেজে এই ধরনের যেটো আপুনিও কৈছে একেখন বিমানত যায়, মই কৈছোঁ যে খুচি বেগৈ তেওঁলোকৰ পৰা টকা আনাৰ উদাহৰণ আছে, আর সেই তেওঁলোকৰ বিদ্যালয় খুব ভাল ৰিজাল্ট কৰিলে, হায়াৰ ছেকেণ্ডাৰী ষ্টুডেণ্টে ভাল ৰিজাল্ট কৰে, কিন্তু ভৱিষ্যতে তেওঁ কি কৰিলে আমি কোনো প্ৰশ্ন কৰা নাই, আপুনি ভালকৈ চাব যে তেওঁলোকে ভৱিষ্যতে কি কৰিলে সেইটো এটা প্ৰশ্নৰ বিষয় আছে, ভৱিষ্যতে কিন্তু তেওঁলোকে একো কৰিব পৰা নাই। আৰু তাৎপৰ্যপূৰ্ণ ঘটনা এই গোটেই প্ৰক্ৰিয়াটো ইয়াৰ আগতেও এনেকুৱা জুনিয়ৰ কলেজত চলি আছিল, যিটো কথা তেওঁলোকে কৈছে যে এটা হল ঘৰৰ মাজত পৰীক্ষা হৈছিল, সেই পৰীক্ষাৰ মাজত যিসকলে নোৱাৰে
হল ঘরটা মেনেজ করেছিল উত্তর লিখি দিছিল এটা যেহেতু সি সি টিভি লগা হল শিক্ষা বিভাগের ফল কোয়া হল যে ব্যক্তিগত খণ্ডের বিদ্যালয় পরীক্ষা অনুষ্ঠিত করব নয় যার ফলে পরীক্ষা অনুষ্ঠিত করবল হল সরকারি বিদ্যালয় অবশ্যই এক চ্যালেঞ্জ করে কেবাখানো বিদ্যালয় নিজের ক্যাম্পাসে পরীক্ষা হয় ডিব্রুগড় স্থলব্রকতো বোধহয় নিজের পরীক্ষা নিজতে অনুষ্ঠিত হয় গভর্নমেন্টের নির্দেশটা মনা নাছিল বলে আমি পোৱা তথ্য মই নিশ্চিতভাবে নাজানো যিখিনি শুনেছো এইটো মানে নাই সফিউর রহমান মই সুধিব বিচাৰিছো যে কেবল এই বিষয়টো গোয়ালপাড়া সায়েন্স একাডেমিতে সীমাবদ্ধ আছে না আপনি কিভাবে অন্যান্য মহাবিদ্যালয়তে এনে ধরনের কাম চলি থাকে? একচুয়ালি মই কব বিচাৰিছো অকল সায়েন্স একাডেমি জড়িত নাই মোর সন্দেহ আর কেবাখনো বিদ্যালয় জড়িত থাকার বহুত সন্দেহ আছে আপনাদের সব নাম কব না লাগে নাম কব না লাগে হয় দু বছর আগতে এইটো নাম কলে হব যে হব নকলে নকলে ভাল হয় দু বছর আগতে এখন জুনিয়র কলেজত বোর্ডতে কোশ্চিন লিখা পাওয়া গেছিল কিন্তু টিভি মাধ্যমে আহি গেছিল আমি তারপরে চাইছিল তো ইয়ার পরা বুঝি পাওয়া যায় যে কোশ্চিনবিলাক লিক হয়েছিল ইচ্ছাভাবে আগতে আগের পরা হয়ে আছে তেনেকা সিস্টেম এটা তো মই নিজে এজন জুনিয়র কলেজের লগত জড়িত হয়ে আছো কিন্তু মই কোশ্চিনবিলাক পাই মোর তাতে স্টান করা সোয়ালি আছে কিন্তু মোর মানবতায় এটা বাধা দিছে যে মই কেনকে এজন টিচার হয়ে পেলাই কোশ্চিনবিলাক আপনি পাইছেন নাকি তাহলে মই গোটেই কেইখন কোশ্চিনবিলাক পাইছিলো নো নো আপনি সিওর হয়েছিল এটা কথা বলি মই 100% শিওর হয়েছিল যে কেমিস্ট্রি মিলোয়ার পিছতেই মই 100% শিওর হয়েছিল যে যেনকা কোশ্চিন আইছে এনে কোশ্চিন চোয়ার বাদে কোনো এনেকুৱা কোশ্চিন সেট করব নরে তো মই তেতিয়া পরে শিওর হয়ে পেলায় মই গোটেই বস্তুটো মিডিয়া জানিয়ে দিছিল হয় হয় ঠিক আছে তো মই ভাবু যে এজন আদর্শবান টিচার হিসাবে এইবিলাকৰ লগত জড়িত থাকাটো কিমান অপরাধ আর তাতকৈ ডাঙৰ কথা হৈছে যেহেতু সায়েন্স লৈ খেল চলি আছে এইটো সায়েন্স হচ্ছে এনেকুৱা বস্তু এখন দেখো জাতির মানদণ্ড ডেভেলপ করে সায়েন্স এন্ড টেকনোলজি যদি আমার সায়েন্সের হার মূর্ত ভাঙি দিও আমি তেতিয়াহলে সেইখন দেশ পিছু হয়ে যাব নিশ্চয় নিশ্চয় এই এইটো কথা মনত রাখি পেলাই মই আজি আগবাৰে আহিছো নো নো সেইটো কিন্তু এটা ভাল খবর যে তেওঁলোকে তারপর উত্তীর্ণ হলো মেডিকেলত সিট পোৱা নাই কিন্তু বহুত ছাত্র ছাত্রী বুঝি কৈছে আপুনি যেটো কথা কৈছে সেইটোৱে আসলে মূল কথা হায়ার সেকেন্ডারি ভাল কৰি হায়ার সেকেন্ডারি ভাল কৰি পরবর্তী সময়ত বেয়া কৰিছে সেইটো এটা সার্কামস্টেনশিয়াল এভিডেন্স এপিএসসিত কেনেকে ধৰিলে যি কিজন লৰা ছালিয়ে ভালকে সিট পাইছিল তেওঁলোকৰ পরীক্ষা বহিবিলাক যেতিয়া আকৌ পরীক্ষা করা পুনৰ নিৰীক্ষণ কৰা হল তেতিয়া ধৰা পৰিলে যে এওঁলোকে এই পরীক্ষাটো পাছ কৰিব নোৱাৰে অর্থাৎ এই ছাত্র ছাত্রীবিলাক যিবিলাক আগৰ বছৰৰ সেইবিলাকৰ যদি আজি আমি চাওঁ যে যিবিলাকে পৰৱৰ্তী সময়ত ভাল কৰিব পৰা নাই হ'ব পাৰে কেতিয়াবা কোনোবাই কিবা বেলেগ বেলেগ কাৰণত হ'ব পাৰে কিন্তু তাৰ মাজত যদি এটা পেটাৰ্ণ পোৱা যায় সেইটো এটা চাৰ্কামষ্টেনচিয়েল এভিডেন্স হ'ব আৰু সেইটো ভালকৈ যদি আমি পৰীক্ষা কৰোঁ নিশ্চয় ইয়াত ওলাই পৰিব এতিয়া ৰামানুজ মহাবিদ্যালয় এখন খুব ভাল মহাবিদ্যালয় নগাঁৱৰ জুনিয়ৰ কলেজ তাত প্ৰতি বছৰে ষ্টেণ্ড কৰে ভাল ৰিজাল্ট কৰে রামানুজর আমি অধ্যক্ষ দিলীপ ডেকা না দিলীপ বৰা ডাঙরিয়া দিলীপ বৰা ডাঙরিয়ার আমার সাংবাদিকে কিছু সময় আগে কথা পাতিছিল দিলীপ বৰা ডাঙরিয়া সোধা হয়েছিল গোটেই বিষয়টো যে দয়ানন্দ বৰগাই ডাঙরিয়া কৈছে যে আমাক যে ভাল ভাল মহাবিদ্যালয় যত ভাল রেজাল্ট হয়েছিল তেওঁলোককে চকু দিব এই সংঘাতে তেওঁ কি কয় তেওঁৰ বক্তব্য আমি দেখুৱাই ল'ব বিচাৰিছোঁ সাধারণীকরণ করব নোৱাৰিব ব্যক্তিগত শিক্ষানুষ্ঠান কোনোবাই এখন বা দুখনে যদি ভুল করলে গোটেইখিনিক একেলগে সাঙুরি লৈ একেটা হেৰিয়াত পেলাবতো নোৱাৰিব সেইটো কথা মই কেতিয়াও মানি লব নোখোজো যে আসলতে হায়ার সেকেন্ডারির যিটো রিজাল্ট হয় সেই হায়ার সেকেন্ডারির রিজাল্ট হওয়াটো এমাহ বা দুমাহৰ সাধন প্রক্রিয়ার ফলত নহয় ই এটা মানে দুবছরিয়া নেড়া নেপেরা চেষ্টা আর সাধনার ফল গতি দুটা বছর ছাত্র ছাত্রী শিক্ষক শিক্ষয়িত্রী অক্লান্তভাবে পরিশ্রম করে আন্তরিকতার কষ্ট করব দুটা বছর কষ্ট করার পাছত গৈ পেলাই এনে একটা পরীক্ষা চূড়ান্ত পরীক্ষা দি নিজকে একটা কৃতকার্য করাই পেলে আকৌ নতুন এটা বেলেগ জীবনের গতিপথলে আগবাহিব তারপর গৈ পেলাই এনেকুৱা কিছুমান দুষ্ট চক্রয় লগ লাগি প্রশ্নকাকত ফাদিল করব কিবা করব যার কারণে আমি যিখিনি ছাত্র ছাত্রী এতিয়া আছে আর নিজে নাগরিক হিসাবে লজ্জিত হৈছো আর এনে ধরনের কাম কারুকার্য যাতে ভবিষ্যতে কেতিয়াও নয় তার কারণে এনেকুৱা ধরনের কাম যোনে করেছে তাক উচিত তদন্ত করে দৃষ্টান্তমূলক শাস্তি দিব লাগে যাতে ভবিষ্যতে এনে ধরনের ঘটনা পুনরাবৃত্তি ঘটিব নোৱাৰে আৰু এই ক্ষেত্ৰত মই আমাৰ মহাবিদ্যালয়ৰ কথাটো যদি আহে তেতিয়া মই ক'ব পাৰিম যে আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে কেনেধৰণে কষ্ট কৰিছে ইয়াত বহি থাকি চালেহে গম পাব দুটা বছৰ অপৰিসীম কষ্ট কৰিছে ছাত্ৰ ছাত্ৰীয়ে ঘৰত ইমান কষ্ট কৰিছে মই মুখেৰে ক'লে আপোনালোকে বিশ্বাস নকৰিব যে প্ৰায়
পঞ্চাশখনৰ পৰা আৰম্ভ কৰি এশখনলৈকে প্ৰশ্ন কাকত তেওঁলোকে ঘৰত প্ৰস্তুত কৰিছে, প্ৰিপেয়াৰ কৰিছে পৰীক্ষাৰ কাৰণে, ঘৰতেই পৰীক্ষা দিছে, ইমানখিনি পৰীক্ষা দিছে। এতিয়া এই পৰীক্ষা দিয়াৰ পাছততো নিশ্চয়কৈ ভাল ৰিজাল্ট হ'বই, আৰু শিক্ষকসকলৰ যিটো তত্বাৱধান, শিক্ষকসকলৰ যিটো চেষ্টা, সেই চেষ্টা কিন্তু অপৰিসীম চেষ্টা, আৰু এই চেষ্টাৰ ফলত শিক্ষক আৰু ছাত্ৰৰ মাজত যিটো সম্পৰ্ক গঢ় লৈ উঠিছে, ছাত্ৰ ছাত্ৰীয়ে স্পণ্টেনিয়াছলি পঢ়া শুনা কৰে। গতিকে তাৰ কাৰণে বেলেগ কিবা সন্দেহৰ আঙুলি আহক, আহক যদি হয় আমাৰ নিচিনা কনিষ্ঠ মহাবিদ্যালয়তো তদন্ত কৰক, মই সজোৰে ক'ব পাৰিম তেওঁলোকে নিজৰ দৃঢ়তাৰে লাভ কৰিছে। সেইবিলাক হৈছে আমাৰ জাতিৰ বাবে কলংক বুলি ক'ব খোজোঁ। সেইখিনিয়ে শিক্ষা ব্যৱস্থাটোক এটা ৰুগ্ন অৱস্থালৈ পৰিৱৰ্তন কৰিছে। গতিকে মই সেইবিলাক মহাবিদ্যালয়, যিবিলাক মহাবিদ্যালয় প্ৰকৃতাৰ্থত এনেধৰণৰ কাম কৰিছে, আৰু তাৰ লগত কোনোবা উচ্চ খাপৰ যদি বিষয়াও জড়িত হৈ আছে, তেওঁলোকে দৃষ্টান্তমূলক শাস্তি পাওক। আৰু তেনেধৰণৰ মহাবিদ্যালয় এতিয়া আমাৰ অসম চৰকাৰে সম্পূৰ্ণৰূপে চিল কৰি দিব লাগে, বন্ধ কৰি দিব লাগে, তেতিয়া পুনৰাবৃত্তি কেতিয়াও নহয়। কাৰণ আমাক অসমৰ ছাত্ৰ ছাত্ৰীৰ যিটো সক্ষমতা আছে, যিটো টেলেণ্ট আছে, বাহিৰৰ ছাত্ৰ ছাত্ৰীৰ তুলনাত বহুত বেছি। গতিকে আমাৰ অসমৰ ছাত্ৰ ছাত্ৰীক আমি ওপৰলৈ আগুৱাবলৈ হ'লে আমি শিক্ষা ব্যৱস্থা পৰিষ্কাৰ কৰিবই লাগিব। আৰ্হি কাকত এখনৰ 100% মিলি যোৱাটো এইটো অসম্ভৱ, এইটোও অসম্ভৱ। এইটো মই আজি 22 বছৰ অভিজ্ঞতা মোৰ হৈ গ'ল, পাৰ হৈ গ'ল, 23 বছৰ অভিজ্ঞতাত মই সোমালোঁ। মই প্ৰশ্ন কাকত কাটিলে, মই বহুত দিনৰ প্ৰশ্ন কাকত চাই পেলাই যদি মই কাটোঁ, তেতিয়াহ'লে বোধহয় 70% মানলৈকে হয়তো পৰিব পাৰে, কিন্তু 100% কেতিয়াও মই মানি ল'ব নোৱাৰোঁ। হুবহু এক এক ধৰণৰ প্ৰশ্ন আহিব নোৱাৰে, এইটো ইমান ভগৱান হ'লে বেলেগ কথা। যদি কোনোবা কনিষ্ঠ মহাবিদ্যালয় বা কোনোবা বিদ্যালয়ত যদি ভগৱানৰূপী কোনোবা শিক্ষক আছে যোনে 100% কমন পেলাব পাৰিছে, সেইটো বেলেগ কথা। কিন্তু মোৰ পক্ষেতো মই কোনো কাৰণতে সম্ভৱ নহয় বুলি মই ক'ব পাৰোঁ। এয়া আছিল ৰামানুজ মহাবিদ্যালয়ৰ অধ্যক্ষ প্ৰতুল গোস্বামী। মোৰ সময় শেষ হৈ আহিছে, যে আমি কেৱল আলোচনা কৰি থাকিলেই নহ'ব, যে হেৰিয়ে খুব ভাল কথা কৈছে ডক্টৰ নবলীল, যে আমি হেৰি কৰিব লাগে, যে উত্তীৰ্ণ হোৱালৈ মেডিকেলত ফেইল কৰে বা মুখত ফেইল, সেইবিলাকক যদি আমি সমগ্ৰ বিষয়টো তদন্তৰ মাজলৈ যাওঁ, যেনেকৈ APSC কেলেংকাৰী তদন্ত কৰি যথেষ্ট তথ্য পোৱা গৈছে, এই কেলেংকাৰীৰ বৃহৎ তথ্য সমুখলৈ আহিব, হয়তো ইয়াত খুব নামী দামী ব্যক্তিগত খণ্ডৰ বিদ্যালয় জড়িত হৈ পৰাৰ সম্ভাৱনা ওলাই পৰিব পাৰে। কি কয় শেষত? শেষত মই এটা কথা কওঁ, যে এইটো যিটো প্ৰকাৰৰ তদন্ত হ'ব, মই নাভাবোঁ যে এইটো খুব বেছি টান তদন্তৰ বিষয় এটা। যদি ইনভেষ্টিগেশ্যন এজেঞ্চিটোৱে খুব মানে নিশ্চিতভাৱে অলপ কষ্ট কৰি তদন্ত কৰে, আমাৰ জুলুঙৰ মেকুৰী বাহিৰ হৈ ওলাই পৰিব। আৰু শিক্ষা সংসদক ইয়াৰ যোগেদি মই এটা কথা অনুৰোধ জনাব পাৰোঁ, যে যিটো কথা হয়তো বহুতে, এই গোটেই খেলাটো কিন্তু ষ্টেণ্ডক লৈ পেলাই হৈ আছে, ষ্টেণ্ডৰ নাম্বাৰটোক লৈ পেলাই হৈ আছে। ষ্টেণ্ডটো উঠাই দিয়ক, চি বি এছ ইৰ নিচিনা ষ্টেণ্ডটো উঠাই দিয়ক, আমাৰ কোনো ষ্টেণ্ডৰ প্ৰয়োজন নাই। ছাত্ৰ ছাত্ৰীসকলক জ্ঞানৰ পৰিসীমাটোহে আচল, শতাংশ নম্বৰ বা মই শেষত ৰাজীৱ ভূঞাৰ ওচৰত যাব বিচাৰিছোঁ। ৰাজীৱ ভূঞা, আপোনালোকে বিচাৰিছিল যে এই পৰীক্ষাকেইটাক সমগ্ৰ অসমত আকৌ এবাৰ পৰীক্ষা হওক, কিন্তু দয়ানন্দ বৰগোহাঁই ডাঙৰীয়াই কৈছে যে পৰীক্ষা পতাটো সম্ভৱপৰ নহয়। ইয়াৰ ফলত একাংশ ছাত্ৰ অন্যায়ৰ সন্মুখীন নহওঁ, মানে যিসকলে নাপাই পেলাই পৰীক্ষা দিলে, আৰু একাংশই প্ৰশ্ন কাকত পাই পৰীক্ষা দিলে। এতিয়া আপোনাৰ শেষ চাইছোন কি, যে যিসকলে প্ৰশ্ন কাকত পাই পৰীক্ষা দিছিল গোৱালপৰা সেই ছাত্ৰ ছাত্ৰীসকলক, তেওঁলোকক কেনেধৰণৰ ব্যৱস্থা ল'ব লাগিব আৰু কি কৰিব পৰা যায়? আমি ৰিপৰ্টটো তৈয়াৰ কৰোঁতে এই কথাটো খুব ভাবিছিলোঁ, যে পৰীক্ষাটো হ'ব লাগে আৰু হ'বলৈ কি কি অসুবিধা হ'ব। এই ধৰি লওক কম্পিটিং পৰীক্ষাবিলাক আহিব, আকৌ পৰীক্ষাৰ ৰিজাল্ট দিয়া দেৰি হৈ যাব, সেইবাবে আমি কথা বহুতখিনি আলোচনা কৰিলোঁ গোটেইকেইজনৰ মাজত। কিন্তু পিছত আমি এইটো সিদ্ধান্তত উপনীত হ'লোঁ যে আমি এইটো দায়িত্ব কাউন্সিলক ঠেলি দিওঁ, কিন্তু আমি আমাৰ মতে কিন্তু পাতিব লাগে, তেওঁলোকেও আলোচনা কৰি চাওক, শিক্ষাবিদসকলে পাতিব লাগে, তেওঁলোকে আমাৰ মতে পাতিব লাগে। কিন্তু কাৰণ নাপাতিলে কথাটো হয় কি, কিছুমানৰ পৰীক্ষা বেয়া হৈছে, কিছুমানে ক'ব আমি প্ৰশ্ন পোৱা নাপালোঁ, বেয়া হ'ল। গতিকে আমাৰ ফালৰ পৰা মানে মগজত 50-50 কাম কৰিবলৈ ধৰিলে তাৰমানে। হয় হয় হয়। কিন্তু এই মুহূৰ্তত তাতে আকৌ এইটো ভাল খবৰ, যে বহু ছাত্ৰ ছাত্ৰীয়ে কালিৰ পৰা চিন্তিত অৱস্থা আছিল, বহু অভিভাৱকে বাৰে বাৰে মোক ফোন কৰিছিল যে 3টা বা 4টা পৰীক্ষাৰ আকৌ পৰীক্ষা হ'ব নেকি। ভাবি চাওক ছাত্ৰ ছাত্ৰীসকলৰ অৱস্থা কি হ'ব যদি আকৌ পৰীক্ষা অনুষ্ঠিত হয়, বিহুৰ বতৰ আহি আছে। পৰীক্ষা অনুষ্ঠিত নোহোৱাৰ কাৰণে কমচে কম যিসকল ছাত্ৰই জেনুৱেলি পৰীক্ষা দিছিল তেওঁলোকে ভাল পাইছে, কিন্তু গোৱালপাৰা কলেজৰ ছায়েন্স কলেজৰ ছাত্ৰ ছাত্ৰীসকলৰ বহীখিনি কি ধৰণে পৰীক্ষা কৰিব, কিবা এটা নিয়ম থাকিব নাই, তাৰ এটা ব্যৱস্থা লৈ অতিকৈ প্ৰয়োজন। মোৰ সময় শেষ হৈ আছে, আটাইকেইজন অতিথিক ধন্যবাদ জনাইছোঁ, তেজপুৰৰ হেমন্ত বৰাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু তেখেতক অধিক সময় দিব নোৱাৰিলোঁ, অনুষ্ঠানৰ পৰা আমি বিদায় ল'ব ওলাইছোঁ। ধন্যবাদ, শুভৰাত্ৰি।